আৰু পুনে পুনে গৈছো আমি ঘটনাস্থলীলৈ। আমাৰ সৈতে ভাস্কৰ আছে, দীপাংকৰো আছে। ভাস্কৰ, প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছো। হয়, নিশ্চয়কৈ পাপৰি, প্ৰায় আধা ঘণ্টামানৰ আগতে যি খবৰ বিয়পি পৰিছিল চিটি চেণ্টাৰত, বোমাৰ যি খবৰ বিয়পি পৰিছিল, তাৰপিছতে কিন্তু যিসকল তাৰ ছিকিউৰিটি গাৰ্ড আছিল সেইসকলকো উলিয়াই পঠিয়াইছিল। আমি যিসকল লোক ভিতৰত আছিলোঁ আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছিলোঁ। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, যিটো আধা ঘণ্টামানৰ পূৰ্বত যিটো খবৰ দিছিল আপোনালোকে কিবা টেকনিকেল ইছ্যু হৈছিল বুলি কৈছিল, প্ৰকৃততে কি হৈছিল? টেকনিকেল ইছ্যু বুলি কৈছিল, বেলেগ একো নাই, খুজি বন্ধ কৰা সোনকালে, বেলেগ একো কৰা নাই সোনকালে, চাৰিটামানত কৈছিল। আমাৰ এইটো শব্দ হোৱা বুলি ইতিমধ্যে, সেইটো শব্দ শব্দ আমি একো জানো, আমাক খালি আহি কৈছিল মললাই টেকনিকেল প্ৰব্লেম, সোনকালে বন্ধ কৰা, পতাপত বাহিৰ হৈ যাওঁ। আৰক্ষীৰ মানুহ আহিছে এতিয়া, বৰ্তমান আহিছে আৰু আৰক্ষী, পাছত দেখা পালোঁ গেটেদি সোমাইছে, সেইখিনিয়ে কথা। আপোনালোকে এই ইয়াৰে অফিচাৰ এটা, এই চি অ' না কি ছিকিউৰিটি, তেওঁলোকে ইতিমধ্যে কৈছিল যে তেওঁলোকে যি সময়ত কাম কৰি আছিল বা যি সময়ত তেওঁলোকে চিটি চেণ্টাৰ ভিতৰত আছিল সেই সময়তে তেওঁলোকক কৈছিল যে কিছু টেকনিকেল ইছ্যু হৈছে, কিছু টেকনিকেল প্ৰব্লেম হৈছে, তাৰপিছতে তেওঁলোকক চিটি চেণ্টাৰ ভিতৰৰ পৰা বাহিৰলৈ উলিয়াই পঠিয়া হৈছিল। মোৰ সতীৰ্থ ইতিমধ্যে দেখুৱাইছে, ইতিমধ্যে বৰ্তমানলৈকে কিন্তু দুঘণ্টাৰ বাবেহে মলটো বন্ধ বুলি তেওঁলোকে ইতিমধ্যে এখন বেনাৰ মাৰিছে বা এখন পোষ্টাৰ মাৰিছে, কিন্তু তাৰ সমান্তৰালকৈ যদি লক্ষ্য কৰে তেতিয়াহ'লে এছ এছ বিৰ পৰা, বোম স্কোৱাডৰ পৰা, অসম পুলিচৰ পৰা সকলোখিনি কিন্তু ইয়াত আহি উপস্থিত হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে যি গ্ৰাউণ্ড ফ্ল'ৰ যি চপাৰ ষ্টপ আছে তাৰ তাতে ইতিমধ্যে থকা বুলি ইতিমধ্যে সেই কথাটো স্পষ্ট কৰিবলৈ তেওঁলোকে অভিযান বৰ্তমানো অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। আমি পৰিৱেশ দেখুৱাই আছো গুৱাহাটীৰ চিটি চেণ্টাৰৰ পৰা, চিটি চেণ্টাৰ কিন্তু যিসকল মানুহ আছিল ভিতৰত, যিসকল লোক আছিল বা যিসকলে বজাৰ কৰিবলৈ আহিছিল, যিসকলে দোকান কৰিবলৈ আহিছিল, তাৰ সমান্তৰালকৈ যদি লক্ষ্য কৰে যিসকল তাত কাম কৰা লোকসকল আছিল, শ্ৰমিকসকল আছিল বা যিসকলৰ দোকানসমূহ আছিল, সেই সকলো লোকক কিন্তু উলিওৱাই পঠিওৱা পৰিলক্ষিত হৈছে। আৰু যিসকল আৰক্ষীৰ লোক আহিছে বৰ্তমানেও তেওঁলোকে বৰ্তমান অভিযান অব্যাহত ৰাখিছে। কিন্তু কথা এটা ক'ব লাগিব পাপৰি, যিহেতু 15 আগষ্টৰ পৰা আজিৰ দিনটোলৈকে বৰ্তমান প্ৰায় 4 দিন মুকলি গৈছে, 4 দিন মুকলি যোৱাৰ পিছতো কিন্তু অসম আৰক্ষী চূড়ান্তভাৱে বিফল হোৱা বুলি ক'ব পাৰি। যদিহে সঁচাকৈ ইয়াত বৌম ওলাইছে বা যদিহে সঁচাকৈ ইয়াত বৌম ওলোৱাটো সত্য হয়, তেতিয়াহ'লে কিন্তু অসম আৰক্ষীৰ চূড়ান্ত বিফলতাৰ কথা ইতিমধ্যে ক'ব পাৰিব। যিহেতু 4 দিন উকলি গ'ল 15 আগষ্টৰ পৰা বৰ্তমানৰ দিনটোলৈকে, আজি যিহেতু 19 আগষ্টৰ, 4 দিন উকলি যোৱাৰ পিছতো কিন্তু যি অসম আৰক্ষী আছে, অসম আৰক্ষী যদিহে কোনো লোকে বৌম উলিয়াব পাৰে বা দেখে তেতিয়াহ'লে তেওঁক 5 লাখ টকা দিয়া হ'ব। দীপাংকৰ, আপুনি আছে আমাৰ সৈতে, আমি আকৌ এবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ। ভাস্কৰ, আপুনি লাইনতে থাকিব। দীপাংকৰ, আপোনাৰ ওচৰলৈ আহিছোঁ। দীপাংকৰ, পাপৰি, এয়া জৰুৰী সেৱাৰ আমি এখন বাহন দেখিবলৈ সক্ষম হৈছোঁ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ বাহনৰ বৰ্তমান ইয়াত অৱস্থিতি দেখিবলৈ পোৱা গৈছে। গতিকে এই খবৰটোৰ উৎস ক'ত, এই ধৰণৰ এটা অনুসন্ধান বৰ্তমান গুৱাহাটীৰ এটা শীৰ্ষ আৰক্ষী দল এই মুহূৰ্তত আহি উপস্থিত হৈছে। তেওঁলোকে বৰ্তমান ভিতৰত অধিক অনুসন্ধান তেওঁলোকে চলাই আছে। গতিকে ক'ৰ পৰা কিদৰে এই খবৰ বিয়পি পৰিল, বিশেষকৈ এটা কথা আমি উল্লেখ কৰিছোঁ যে খবৰ বিয়পি পৰাৰ পিছতে হাহাকাৰ লাগিছিল, কি কয়, কি খবৰ লাভ কৰিছিল? সেইটো আমাৰ জাষ্ট আমাৰ অফিচলৈকে আহিছে আৰু বেলেগ এই মুহূৰ্তলৈ কেইখন বাহন আপোনাৰ সাজু ৰখাৰ কথা উল্লেখ কৰিছে? আমাৰ সাজু গোটেইখনে আছে অফিচতে। খবৰটো কি পাইছিল? খালি জুই লগাৰ খবৰটো পাইছোঁ, জুই পাইছোঁ, বম স্কোৱাড নাই, সেইটো পোৱা নাই। অগ্নি নিৰ্বাপক বাহিনীৰ আমি লোকৰ ভাষ্য শুনাইছোঁ, তেওঁলোকে জুই লগোৱা বুলি খবৰ লাভ কৰিছিল আৰু তাৰপিছত তেওঁলোকৰ এইধৰণে এখন স্বাভাৱিকভাৱে অগ্নিনিৰ্বাপক বাহিনীৰ বাহন এখন আগবাঢ়িছে, কোনো গতিবেগ নাই, খুব সাধাৰণভাৱে বাহনখন আগবাঢ়িছে চিটি চেণ্টাৰ অভিমুখে। আৰু গতিকে ভিতৰত অনুসন্ধান চলাই আৰক্ষী কি ধৰণৰ খবৰ তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছে সেয়া হয়তো আমি কিছু সময়ৰ ভিতৰতে জানিবলৈ চেষ্টা কৰিম, দৰ্শকসকলক জনাম। কিন্তু পুনৰ দৰ্শকসকলক কৈছোঁ যে চিটি চেণ্টাৰত যি অইনদিনৰ এটা পৰিৱেশ থাকে সেই ধৰণৰ পৰিৱেশ নহয়, এটা অস্বাভাৱিক পৰিৱেশৰ মাজত চিটি চেণ্টাৰক অৱস্থিতি বৰ্তমান দেখিবলৈ পোৱা গৈছে। হাহাকাৰ লাগিছে ইয়াৰ কৰ্মৰত একাংশ বিষয়া কৰ্মচাৰী, একাংশ বিপণীৰ স্বত্বাধিকাৰী, শ্ৰমিক পৰ্যায়ৰ লোক, নিৰাপত্তাৰক্ষীসকলৰ মাজতো এই গোটেই বিষয়টোক লৈ প্ৰশ্নৰ উদ্ভৱ হোৱা আমি দেখিবলৈ পাইছোঁ। আৰু এই মুহূৰ্তত আমি চিটি চেণ্টাৰৰ বাহিৰ ভাগত অতি নিৰাপদ স্থানত আমি আশ্ৰয় লৈ এই বাতৰি সম্প্ৰচাৰ কৰি আছোঁ, দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছোঁ। কিন্তু আতংক যিমানে সময় বাগৰিছে কিন্তু সিমানেই পাপৰি আতংক বৃদ্ধি হৈছে, কাৰণ পূৰ্বতে আমি জানো যেতিয়া আলফা স্বাধীনে 25টাকৈ বোমা সংস্থাপন কৰি তেওঁলোকে স্থান নিৰূপণ কৰি দিছিল, আৰক্ষীক স্থানসমূহ দেখুৱাই দিছিল যে ক'ত ক'ত বোম তেওঁলোকে সংস্থাপন কৰিছিল। কিন্তু আজিৰ যিটো পৰিৱেশ উদ্ভৱ হ'ল ইয়াত কিন্তু কোনো ধৰণৰ কিন্তু আমি পূৰ্বৰ আমি অনুমান আমি লাভ কৰিবলৈ সক্ষম হোৱা নাছিলোঁ। কি কয় দাদা, কি হৈছে ভিতৰত? দাদা, কি হৈ আছে? আচ্ছা, বাহিৰলৈ আহিব, আমি অলপ আঁতৰি দিওঁ, আঁতৰি দিওঁ। আমাৰ টেকনিকেল ইছ্যু হৈ আছে, সেইটো কাৰণে আমি ডিজাষ্টাৰ মেনেজমেণ্টক মাতিব লগা হৈছে। প্লাণ্টৰ ভিতৰত আমাৰ ইলেক্ট্ৰিকেল কিবা ইকুইপমেণ্টছ আছে, সেইখিনি অকণমান কিবা
আমি বম স্কুলের মানে আমি জিএসএ ম্যানেজমেন্ট অথরিটি মাতিছো তেখেতসকলে কাক কেনেকে কি অথরিটি হেয়া কৈছে তেখেতসকলে জানে আমার তেনেকে একো বমৰ একো বিভূতি নাই ইয়াত বম থাকা নাই আমার নিজের প্রাণ ভয় আছে আমিও মনে বাহির গলো হতে বমৰ ইমান যদি তারা ভাবু কি কারবার পর আহিছে নেকি টেকনিক্যাল ইস্যু হলে মানু বাহিরলে উলাই দিয়া হোৱা নাছিল কিন্তু এইবার যেহেতু মানু উলাই দিয়া হৈছে আমাৰ ইয়াত বাবু উলাই দিয়া হৈছে ইয়াত কি হ'ব কাৰণে কব কৈছে কিবা যে ইলেক্ট্রিক শক লাগিলে এটা কি হ'ব এটা বিল্ডিং ৰ দুই লাগিব হঠাৎ খেলি মেলি লাগিছে কথাবোৰ কোনোবা পক্ষৰ পৰা কিবা ভাবুকি আহিছে নেকি অচিনাকি নম্বৰৰ ফোন কল আহিছে ডিপাৰ্টমেণ্টে এইটো সমস্যা সমাধান কৰিব নোৱাৰিলেহেঁতেন নেকি আৰক্ষী আৰু সেনা বাহিনী লোক যে আহিব তেখেতসকলে এতিয়া কেনেকে খেলিমেলিৰ মন্তব্য আপোনালোকক শুনাইছো পাপৰি সম্পূৰ্ণ এটা মিথ্যাচাৰৰ আশ্ৰয় লোৱা আমি দেখিবলৈ পাইছো কাৰণ মাইক যোগে ঘোষণা কৰা হৈছিল যে এটা এনেকুৱা ধৰণৰ ঘটনাৰ সৈতে আমি মুখামুখি হৈছো যাৰ বাবে আপোনালোকে অতি সোনকালে যিমান আপোনাৰ হাতত সময় আছে অতি সোনকালে আপোনালোকে শ্বপিং মল ত্যাগ কৰক এই ধৰণৰ এটা এনাউন্সমেণ্ট দিয়া হৈছিলে তাৰপিছত তেওঁলোকে কৈছে যে এতিয়া শ্বৰ্ট চাৰ্কিটৰ ঘটনা গতিকে গোটেই বিষয়টো যে ক'ৰবাত এটা কেনা যে এটা আছে ক'ৰবাত যে এটা ৰহস্যৰ গোন্ধ আছে সেয়াৰ পৰা নিশ্চিত কাৰণ মই পুনৰ কৈছোঁ এছ বি স্পেচিয়েল ব্ৰাঞ্চৰ এটা এক্সপাৰ্ট বোম স্কোৱাডৰ দল এই মুহূৰ্তত আহি উপস্থিত হৈছে অসম আৰক্ষীৰ যিটো ডি জি পি অফিচত থকা যিটো বোম স্কোৱাডৰ দল আছে সেয়াও আহি উপস্থিত হৈছে অগ্নিজিৎ পাবক বাহিনীৰ ইয়াত বাহন দেখিবলৈ পোৱা গৈছে আৰু বোম স্কোৱাডৰ দল অৰ্থাৎ বোম এক্সপাৰ্ট তাত আমি দেখিছোঁ বোম ব্লেংকেট দেখিবলৈ সক্ষম হৈছোঁ গতিকে এই ধৰণৰ সামগ্ৰীয়ে যেতিয়া গ্ৰাহ কৰিব যেতিয়া ততাতৈয়াকৈ তেওঁলোক দৌৰি আহিব তেতিয়া নিশ্চয় ক'ৰবাত যে এটা এটা ৰহস্য আছেই গোটেই ঘটনাত সেয়া কিন্তু এটা পাপৰি অনুমান কৰিব পাৰি পাপৰি দীপাংকৰ অনুমান কৰিব পাৰি বা এটা সন্দেহ হোৱাটো স্বাভাৱিক কথা বম স্কোৱাডৰ দুটাকৈ দল গৈছে স্নিফাৰ ডগ লৈ যোৱা হৈছে বা ব্লেংকেট আছে আৰক্ষীৰ ইমানখিনি লোক গৈছে য'ত নেকি তেওঁলোকে ডিজাষ্টাৰ মেনেজমেণ্টক কৈছিলে তাৰ উপৰি এতিয়া অগ্নি নিৰ্বাপক বাহিনী গৈছে গোটেই কথাখিনি সন্দেহৰ অৱৰ্তত আছে হয়তো এনেকুৱা হ'ব পাৰে যে ৰাইজে ভয় খাব বুলি তেওঁলোকে কথা লুকুৱাইছে যিয়ে নহওক যদিহে দীপাংকৰ তাত সঁচাকৈ বম আছে তেতিয়াহ'লে কিন্তু এই গোটেই কথাখিনি আৰক্ষীৰ এক বিফলতা কাৰণ আগতীয়াকৈ কৈ থকা হৈছে যে বম সংস্থাপন ক'ৰবাত য'ত য'ত কৰি থোৱা হৈছে আৰু এতিয়ালৈকে যিহেতু আটাইখিনি 25টা স্থানৰ বমে উদ্ধাৰ কৰিব পৰা হোৱা নাই গতিকে গোটেই কথাখিনি কিন্তু আৰক্ষীৰ বিফলতাই বুলি ক'ব পাৰি আপুনি কথা লুকুৱা হৈছে কাৰণ বম স্কোৱাডৰ দল স্নিফাৰ ডগ অগ্নিনিৰ্বাপক বাহিনীৰ বাহন এইবোৰ কথাই কি সূচাইছে প্ৰথম কথা আমি সেইটো প্ৰশ্ন কৰিব বিচাৰিছোঁ যি অসম আৰক্ষীৰ হাতত কোনো চোৰাংচোৱাৰ হাততে ইনপুট নাথাকে এই ধৰণৰ বিষয়ৰ মাজত আৰক্ষীয়ে যেতিয়া নিজৰ নাকটো ঢাকিবলৈ চেষ্টা কৰে তেতিয়াই গোটেই ছবিখন স্পষ্ট হৈ পৰে নিৰ্বিঘ্নে জংঘলত থাকি আলফা স্বাধীনে ৰাজ্যৰ 25টাকৈ স্থানত বোমা সংস্থাপন কৰি গ'ল তাৰপিছত আজি 4টা দিন উকলি যোৱাৰ পিছতো অসম আৰক্ষীয়ে কোনো এজন লোকক কৰায়ত্ব কৰিব নোৱাৰাৰ ঘটনাই গোটেই ছবিখন স্পষ্ট কৰে তাৰ মাজতে টেকনিকেল ইছ্যু বুলি কৈ এটা বিয়াগুম এটা অতি পুঁজিপতিৰ দখলত থকা এটা চিটি চেণ্টাৰ এই চিটি চেণ্টাৰত যেতিয়া সাধাৰণ গ্ৰাহক প্ৰৱেশ কৰে তেওঁলোকক যেতিয়া ইয়াত আতংকময় পৰিৱেশ সৃষ্টি কৰি তেওঁলোকক বাহিৰলৈ উলিয়াই আহিবলৈ বাধ্য কৰোৱা হয় তেতিয়া গোটেই ঘটনাবোৰ কিন্তু ছবিখন স্পষ্ট হৈ পৰে বাপৰি আৰু আমি দেখিছোঁ যে ভিতৰত সঁচাকৈ আতংক আমি বহুসংখ্যক লোকৰ সৈতে আমি কথা পাতিছোঁ তেওঁলোকে খুব আতংকিত হৈ তেওঁলোকে নিজৰ মনৰ কথা প্ৰকাশ কৰিছে গতিকে এই মুহূৰ্তত অসম আৰক্ষীৰ যিখন নিৰাপত্তাৰ ছবি যিখন তেওঁলোকৰ সুৰক্ষাৰ এখন ছবি সেই ছবিখন কিন্তু সম্পূৰ্ণৰূপে এখন নগ্ন ছবি বুলিয়ে ক'ব লাগিব সেই ছবিখন এই মুহূৰ্তত ধৰা পৰিছে গতিকে আমি এয়া চিটি চেণ্টাৰত কাম কৰে আপোনালোকে আমি আপোনালোক ভিতৰত কাম কৰে দাদা ভিতৰত কাম কৰে ইয়াত কি চাব আহিছে আচ্ছা বম ওলাইছে চাব আহিছে দেই এই অংশই গতিকে আমি কথা পাতিবলৈ চেষ্টা চলাইছিলোঁ কিন্তু আমি ভিতৰৰ পৰিৱেশ দেখুৱাম বম ওলাইছে চাব আহিছে মই পৰিৱেশ দেখুৱাই লৈছোঁ চিটি চেণ্টাৰৰ সন্মুখত কিবা কামত আহিছে ইয়াত কামত আহিছে ষ্টাফ হয় ষ্টাফ হয় কি হৈছে ভিতৰত উই আৰ ষ্টাফ কি হৈছে ভিতৰত
exactly what is, but like the mall management came and told us that to shut out the store and to walk out from the mall. So now still we are waiting and what actually the reason is happening. কি হইছে কি বলি ওলাই অহা গলে তা ভয় লাগিব ধৰিলম না না বলে তা খবর আমিও পাইছো আপনিও পাইছো কি বলি ওলালে গতে খবর তো ভিডিও একচুয়ালি গম পোৱা নাই কিন্তু মানে মল ম্যানেজমেন্ট ওপা কৈছে যে কিবা টেকনিক্যাল ইস্যু হৈছে বলি কে তো এতিয়া এক্সাক্টলি তো গম পোৱা নাই যে কি হৈছে সিটি সেন্টারৰ ভিতৰত কাম কৰা একাংশ আমি লোকক আমি লগ পাইছো গতিকে কি হৈছে ভিতৰত না আমাক এইখিনিয়ে কৈছে যে মানে টেকনিক্যাল ইস্যু গতিকে সকলে ওলাই যোৱা ভাল কাস্টমারৰ পৰা ষ্টাফলৈকে গোটেইখিনি ওলাই দিছে আৰু বাহিৰত আমি অজুহা শুনি আছো আৰু কিন্তু অজুহাৰ পিছতো আপোনালোকে দেখাই পালে আৰ্মি চিআৰপি আহি গ'ল গতিকে এতিয়া কি হ'ব আমি দুই ঘণ্টা পিছতহে গম পাম আৰু ছবি আৰু সিটি সেন্টার কর্তৃপক্ষৰ ভাষ্য যেতিয়া স্টাফ সকলে নিশ্চয় জানিব যেতিয়া যেতিয়া ঘোষণাটো কৰা হৈছিল তাত কিমান লোক আছিলে কাৰণ এতিয়ালৈকে আপোনালোকে যিমানখিনি তাত ওচৰে পাজৰে মানুহ পাইছে আটাইখিনি কিন্তু প্ৰায়খিনিয়ে কিন্তু স্টাফ আৰু নাইবা ওচৰৰ এই এই পথটোৰ ওচৰৰ দাঁতি দাঁতিৰ তেওঁলোকৰ কোনোবা লোক যিসকলে চাবলৈ আহিছে যে তাত এটা বম ওলাইছে আমি চাবলৈ যাওঁ কিন্তু তাত তেতিয়া সেইখিনি সময়ত কিমান মানুহ আছিলে কাৰণ সাধাৰণতে চিটি চেণ্টাৰত বহুত মানুহ থাকে পাপৰি সন্ধিয়াৰ সময়ত চিটি চেণ্টাৰখনত এখন বিনোদন যি ক্ষেত্ৰ এই ধৰণৰ ক্ষেত্ৰলৈ ৰূপান্তৰিত হয় শৈশৱৰ পৰা আমি প্ৰাপ্তবয়স্ক লোকলৈ আমি সেই ধৰণৰ লোকক আমি ইয়াত অৱস্থিতি দেখিবলৈ পাওঁ গতিকে মই পুনৰ সেইসকল লোকৰ সৈতে কথা পাতিব চেষ্টা কৰিম ভিতৰত এনেকুৱা কিমান মানুহ আছিলে ষ্টাফ বুলি কোৱা হয় বা চিটি চেণ্টাৰত কিমান মানুহ কাম কৰে প্ৰায়বোৰকে উলিয়াই দিয়া হৈছিল কি কয় ভিতৰত কি কৈছে বাইদেউ কি বুলি কয় উলিয়াই দিছে নাই টেকনিক্যাল ইস্যু বুলি কৈছে বাস এখিনি গম পাব বাকি কম কিমান মানুহ আপোনালোকৰ আছে ভিতৰত কাম কৰে ডেইলি অহা যা কৰে 3000 4000 ষ্টাফ আছে 3000 তকৈ অধিক অধিক তো গটিখিনি মানুহ হঠাৎ উলিয়াই দিয়া হল কি ভাবে সন্দেহ কি কৰিছে গম নাপাও হে বিলাক কো বা টেকনিক্যাল ইস্যু বুলি কৈছে বাস এখিনি আমি উলাই গৈছি সিনেমা হলতো মানুহ আছে কাস্টমাৰো বহুত আছে দীপাংকৰ কিমান মান হ'ব পাৰে কিমান সংখ্যক লোক বিলাক বন্ধ বা আমি মাই বাকি না জানো আৰু কোনো সময় দিয়া হোৱা নাছিলে আপোনালোক লগে লগে কি বুলি এনাউন্সমেণ্টটো কৰা হৈছিলে মাইক যোগে নাই মাইক যোগে নহয় বাস এইখিনিয়ে কৈছে যে টেকনিকেল ইস্যু হৈছে ওলাই যোৱা সোনকালে ষ্টোৰ বন্ধ কৰি দিয়া বাস এইখিনিয়ে কৈছে বাকী একো কোৱা নাই আৰু আমি কিছু ভাষ্য শুনাইছো ভাষ্যবোৰেও কিছু কথা স্পষ্ট কৰিছে কিন্তু আৰক্ষীৰ ফালৰ পৰা কোনো আনুষ্ঠানিকতা কোনো বা তেওঁলোকে ৰক্ষা কৰিবলৈ চেষ্টা কৰা নাই কাৰণ লাজ সন্মানৰ কথা আছে অসম আৰক্ষীৰ লাজ সন্মানৰ কথা আছে কাৰণ গুৱাহাটী মহানগৰীৰ এয়া ব্যস্ত মই দেখুৱাইছোঁ আমি বাহিৰৰ পৰিৱেশ কিছু দেখুৱাম এই মুহূৰ্তত যাবলৈ দিয়া হোৱা নাই ভিতৰলৈ যাবলৈ দিয়া হোৱা নাই লোকসকলক আৰু কেৱল দুই এজন আমি আৰক্ষী বিষয়া চিভিল ড্ৰেছত অসামৰিক পোচাকত আমি দেখিবলৈ পাইছোঁ তেওঁলোকে সাধাৰণ পোচাকেৰে তেওঁলোকে পিন্ধি বৰ্তমান ভিতৰ ভাগত সোমোৱা আমি পৰিৱেশ দেখিবলৈ পাইছোঁ গতিকে পিছপিনে আমি দীপাংকৰ ইয়াৰ আগত আমি আৰক্ষীৰ কথা কৈছিলোঁ যে তাত আৰক্ষী বাহন বা আৰক্ষীৰ লোক গৈছিল বম স্কোৱাড গৈছিল এতিয়া আকৌ নতুনকৈ আৰু আৰক্ষীৰ বাহন সোমাইছে দীপাংকৰ চিভিল ড্ৰেছত নিশ্চয় কিছু সময়ৰ পিছত আমি আৰক্ষীৰ পোচাকত আমি আৰক্ষীৰ লোকক ভিতৰত প্ৰৱেশ কৰা দেখিবলৈ পাইছোঁ গতিকে তাৰপিছত যদি আমি চাওঁ যে সাধাৰণ পোচাকৰে বৰ্তমান দুইজন শীৰ্ষ আৰক্ষী বিষয়াৰ এতিয়াও যদি শীৰ্ষ আৰক্ষী বিষয়া সোমাইছে তেতিয়াহ'লে এয়া সঁচাকৈ শ্বৰ্ট চাৰ্কিট হয় শ্বৰ্ট চাৰ্কিটৰ আৰক্ষী কি কৰে নিশ্চয় সেয়ে কথা আমি যে ক'ৰবাত ৰহস্য এটা আছে নিশ্চয় সেয়া সেয়া আমি এটা অনুমান কৰিছোঁ শীৰ্ষ আৰক্ষী বিষয়ে ইয়াত কি কৰিব কাৰণ শ্বৰ্ট চাৰ্কিটৰ ঘটনা পোহৰলৈ আহিছে আৰু আমি দেখুৱাইছোঁ ভিতৰ মহলত এই মুহূৰ্তত কিছু এয়া পৰিৱেশ দেখুৱাইছোঁ এজনৰে সৈতে আমি হতাহতিৰ পৰিৱেশ দেখিছোঁ য'ত য'ত সাধাৰণ লোকক বৰ্তমান এইদৰে ঠেলি গতিয়াই চিটি চেণ্টাৰৰ পৰা বাহিৰ কৰি দিয়া প্ৰৱেশ কৰিছে তাত যিয়ে নহওক লাগিলে যিহেতু সুৰক্ষা কৰ্মীয়ে তেওঁক বাধা দিছে তেওঁ তালৈ তাত প্ৰৱেশ কৰিছে আৰু বম চাবলৈ অহা লোক হ'ব পাৰে নহয় আমি এটা অনুমান কৰিছোঁ তেওঁ যিযোৰ পোচাক পিন্ধি আছে নিশ্চয় তেওঁ ইয়াত হয়তো কৰ্মচাৰী হ'ব ইয়াত তেওঁ কৰ্মৰত কৰা কৰ্মৰত এজন যুৱক হ'ব আমি দেখিছোঁ নিৰাপত্তাৰক্ষীয়ে এইগৰাকী যুৱকক ঠেলি গতিয়াই বৰ্তমান চিটি চেণ্টাৰৰ পৰা বাহিৰ কৰি দিছে এটা আমি এই মুহূৰ্তত দৃশ্য পোনপটীয়াকৈ দৰ্শকসকলক দেখুৱাইছোঁ কিন্তু ভিতৰ ভাগত কি হৈ আছে যদি আমি সাধাৰণতে আমি এটা বাহিৰৰ পৰা যদি অনুমান কৰোঁ তেতিয়াহ'লে পুনৰ দেখুৱাইছোঁ যে মই আঠমহলীয়া সেই চিটি চেণ্টাৰৰ আমি মলটো যিটো মলটোৰ ভিতৰত কোনো এজন লোকক আমি এই মুহূৰ্তত দেখিবলৈ পোৱা নাই কেৱল বোম স্কোৱাডৰ দুই এটা দল ভিতৰত প্ৰৱেশ কৰিছে তেওঁলোকে যিসমূহ পদ্ধতি থাকে সেই পদ্ধতিৰ মাজেৰে তেওঁলোকে কি সন্দেহজনক সামগ্ৰী ভিতৰত আছে সেয়া হয়তো তেওঁলোকে বৰ্তমান পৰীক্ষা নিৰীক্ষা চলাই আছে গতিকে আমি বাহিৰৰো কিছু পৰিৱেশ দেখুৱাম
কারণ একাংশ লোক বর্তমান এইদরে বাহিরত বন্দাপর দিছে, ভিতরত কি হয়েছে জানিলে সক্ষম হওয়া নাই, হঠাৎ টেকনিক্যাল ইস্যু বলে ভিতরের বাহির উলিয়াই দিয়া হল। কিন্তু তারপর বাহির কি কয় সাধারণ জনতায়, ভিতরের এজন যুবকে মাত দিয়েছে, মানে কথা পাতি বাহির কি পরিস্থিতি হয়েছে তাকে চাবেন ভিডিও করেছিল আমি যদি সম্ভব হয় সিআরটিভক অনুরোধ জানাই আমি জু রোডের ফালের পরিবেশ আমার সতীর্থ ভাস্করে ঢুকাবলে চেষ্টা করব। দীপাঙ্কর মই এবার ভাস্করের ওসরলে যাও, হয় আপনি এফালে আছে ভাস্কর জু রোডের ফালে আছে, গতি আমাক ভাস্করের কিছু পরিবেশ দেখাব পাৰিব। ভাস্কর আপনার ওসরলে আছে, দুটা দিক যেহেতু এফালে আর ইয়ার উপরও ভাস্কর ডাঙর কথাটো হয়েছে এটা যান জটর নিশ্চয় সৃষ্টি হব, কারণ গোটাই কথাখিনি যেটা বিয়পি যাব, তার উপরেও কিছু তাত আরক্ষী লোক আছে বা ট্রাফিক, এই গোটাই কথাখিনি জানিম আপনার। হয় নিশ্চয়কৈ বাকৰি, যিহেতু খন্তেক আগতে কিন্তু যি চিটি চেণ্টাৰতে যি ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছিল তাৰ ভিতৰৰ পৰা যিসকল লোক আছিল তেওঁলোকক উলিয়াই দিয়া পৰিলক্ষিত হৈছিল। সময়লৈকে দেখা পোৱা গৈছে বৰ্তমানে কিন্তু চিটি চেণ্টাৰ মই জু ৰোডৰ পৰা পৰিৱেশ দেখুৱাইছোঁ, জু ৰোডৰ সন্মুখৰ যি দৃশ্য হাজাৰ হাজাৰ লোক কিন্তু ইয়াত ৰখি থকা দেখা পোৱা গৈছে, যিসকল ভিতৰত আছিল তেওঁলোক লোকসকলকো কিন্তু উলিয়াই পঠিয়াইছে। তাৰপৰা যি বোমাতংকৰ ঘটনাই হওক বা যি শ্বৰ্ট চাৰ্কিটৰ ঘটনাই হওক যিহৰ ফলতে নহওক তেওঁলোকক তাৰপৰা উলিয়াই পঠিয়াইছিল, যিসকল লোক তাত কাম কৰি আছিল নতুবা তেওঁলোকে বজাৰ কৰিবলৈ আহিছিল নতুবা যিসকল গাৰ্ড আছিল বা চিকিউৰিটিসকল আছিল যিসকল নিরাপত্তারক্ষী আছিল তেওঁলোকক কিন্তু উলিয়াই পঠিওৱা হৈছিল। কিন্তু তাত প্রকৃততে কি হৈছিল তেওঁলোকক কোৱা নাই, তাত তেওঁলোকে কৈছিল যে তাত শ্বৰ্ট চাৰ্কিট হৈছে নতুবা কিবা টেকনিক্যাল ইস্যু হৈছে, কিন্তু তেওঁলোকক আসলতে প্রকৃততে কি ঘটনা হৈছে সেইটো কিন্তু কোৱা নাই। বর্তমানো আমি যদি জোৰদ পৰিৱেশ দেখুৱাবলৈ সক্ষম হওঁ তেতিয়া যথেষ্ট যানজট ইয়াত সৃষ্টি হৈছে, যিসকল লোক ওলাই আহিছে এইফালেদি এইফালে তেওঁলোক যাবলৈ যত্ন কৰিছে, তাৰ পৰিৱৰ্তে যদি আমি সমান্তৰালকৈ দেখুৱাবলৈ যত্ন কৰোঁ তেতিয়াহ'লে এই পথটোৱেদি বৰ্তমানে দুখনকৈ কিন্তু আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াৰ কিন্তু গাড়ী তেওঁলোকে ইতিমধ্যে এইফালেদি সোমাই গৈছে। আসলে ইয়াৰ পৰা পাপৰি কি অনুমান কৰিব পাৰি, আসলে ইয়াৰ পৰা অনুমান কৰিব পাৰি যে বৰ্তমানে আমি দেখুৱাবলৈ সক্ষম হৈছোঁ এনেদৰে কিন্তু শীৰ্ষ বিষয়াসকলৰ গাড়ীসমূহ, যিসমূহ প্ৰশাসনৰ শীৰ্ষ বিষয়াসমূহসকল আছে তেওঁলোকৰ গাড়ীসমূহ বৰ্তমানে অহা যোৱা কৰিছে এইফালেদি, বৰ্তমান তেওঁলোক আহি আছে এইফালেদি। আচলতে যদিহে জুই লাগিছে বা যদিহে কোনো অগ্নিকাণ্ডৰ ঘটনা হৈছে তেতিয়াহ'লে কিন্তু এনেদৰে ঘটনাসমূহ ঘটি নাথাকিলেহেঁতেন। আৰু আমি এটা কথা নিশ্চয়কৈ পাপৰি ক'বলৈ বিচাৰিম, যিহেতু যদিহে ভিতৰত শ্বৰ্ট চাৰ্কিটৰ ঘটনা হ'ল হয় নতুবা কিবা অগ্নিকাণ্ডৰ ঘটনা হ'ল হয় ততাতৈয়াকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনসমূহ আহিলেহেঁতেন, বহুকেইখন বাহন ইয়াত থকা দেখিবলৈ পালোহেঁতেন। কিন্তু এটা কথা লক্ষ্য কৰিব পাৰি ইয়াৰ পৰা বাপৰি, যিহেতু অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ কথা তেওঁলোকে কৈছে কিন্তু প্ৰকৃততে কি হৈছে তেওঁলোকে কোনো কাৰোৰে আগত মন্তব্য প্ৰকাশ কৰা নাই। কিন্তু ইয়াৰ পৰা তেওঁলোকে ক'ব পাৰি যে যিহেতু বৰ্তমানলৈকে মাত্ৰ দুখনমানহে অগ্নি নিৰ্বাপন বাহিনীৰ বাহন আহি ইয়াত উপস্থিত হৈছে, কিন্তু বৰ্তমানলৈকে তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই, পানীৰ ক্ষেত্ৰতো তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা নাই। আচলতে যদি লক্ষ্য কৰে এনেদৰে যিসকল লোক তাত আছিল ভিতৰত যিসকল লোক আছিল তেওঁলোকক এনেদৰে উলিয়াই পঠিওৱা দেখিবলৈ পোৱা গৈছে, তেওঁলোকক এনেদৰে বাহিৰলৈ উলিয়াই পঠিয়াইছে, ভিতৰত তেওঁলোকক জৰুৰীকালীন অৱস্থা বুলি কৈছে, তাত টেকনিকেল ইছ্যু বুলি কৈছে, তাৰ পৰিৱৰ্তে যদি লক্ষ্য কৰে তেতিয়াহ'লে কিন্তু পুলিচ প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল আহি পেলাই ইয়াত উপস্থিত হৈছে, তেওঁলোকে যিসকল বোম স্কোৱাড আহি উপস্থিত হৈছে, এছ এছ বিৰ যিসকল লোক আছে তেওঁলোক আহি উপস্থিত হৈছে, তেওঁলোকে ভিতৰত যিসমূহ বৰ্তমানেও কিন্তু তেওঁলোকে পৰ্যবেক্ষণ অব্যাহত ৰাখিছে, তেওঁলোকে নিৰাপত্তাৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আমি যিসকল লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম। দাদা আপুনি ভিতৰত কাম কৰে নেকি? দাদা আপুনি তাত কৰে নেকি? তেওঁলোকৰ সৈতে আমি কথা পাতিম, যিসকল লোক ইয়াত চিটি চেণ্টাৰত কৰ্মৰত আছিল তেওঁলোকৰ সৈতে আমি কথা পাতিম। আচলতে প্ৰকৃততে সেই সময়ত কি হৈছিল আমি তেওঁলোকৰ পৰা জানিম, যে তেওঁলোকক উলিয়াই পঠিওৱা হৈছিল তাৰ যেতিয়া তেওঁলোকক উলিয়াই পঠিয়াইছিল তেওঁলোকৰ লগত কেনেদৰে কথা বতৰা কৰিছিল বা ইমাৰ্জেঞ্চি তেওঁলোকক কিবা ঘোষণা কৰিছিল নেকি সেইসমূহ কথা পাতিবলৈ যত্ন কৰিম। দাদা আপোনালোক যেতিয়া ওলাই আহিছিল তাৰপৰা তাত আছিল তেওঁলোকে মন্তব্য দিয়াৰ পৰা বিৰত আছে, যিহেতু তেওঁলোকে ইতিমধ্যে এক জৰুৰীকালীন অৱস্থা এটা নিশ্চয়কৈ ক'ব লাগিব পাপৰি, এক জৰুৰীকালীন অৱস্থা ইয়াত দেখিবলৈ পোৱা গৈছে। তেওঁলোকক ভিতৰৰ পৰা উলিয়াই পঠিওৱা হৈছে, হাজাৰ হাজাৰ যিসকল লোক আছিল তাতে প্ৰায় 5,000তকৈ অধিক যিহেতু চিটি চেণ্টাৰত লোক প্ৰতিদিনে থকা দেখিবলৈ পোৱা যায়। আৰু এটা কথা পাপৰি নিশ্চয়কৈ ক'ব লাগিব, যিহেতু চিটি চেণ্টাৰত চিকিউৰিটি ক্ষেত্ৰত বা নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা যায়। এনেদৰে দেখা পোৱা গৈছে যে চিটি চেণ্টাৰৰ যি এই নিৰাপত্তাৰ ক্ষেত্ৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰে, কিন্তু তাৰ পৰিৱৰ্তেও তাৰ সেয়াৰ পিছতো কিন্তু এনেদৰে
যি বোমা সংস্থাপনী হোক বা আন যিকোনো কারণেতে হোক তেনেকুৱা ধরনের ঘটনার ভিতর পিছত কিন্তু যখন লোক ভিতর আছে বাইরে উলিয়া পঠিয়া হয়েছে, বর্তমানেও বাইরেতে রখা হয়েছে। আর এখন বোর্ড লগাইছে যে প্রায় দুঘণ্টালেক এই সিটি সেন্টার যে মল, এই সিটি সেন্টার মলটি কিন্তু বন্ধ থাকবে। আমি যখন লোক ভিতর কর্মরত আসলে আমি সঙ্গে কথা পাতি যত্ন করেছি, মন্তব্য করেছে, জরুরীকালীনভাবে উলিয়া পঠিয়েছিল, বর্তমানে কিন্তু সুমাবলে দিয়া নাই। যদিহে ইয়াত সচাকই তেনা বোমাতঙ্কর ঘটনা সংঘটিত হয় নতুবা কোনো শর্ট সার্কিট ঘটনা সংঘটিত হয় কিন্তু তো দেখা পাওয়া যায় যে ইয়াতে জরুরীকালীন বাহন সমূহ বর্তমানে উপস্থিত হব লাগিছিল, তার পরিবর্তে কিন্তু বর্তমানে অগ্নিনির্বাপক বাহিনী দুখন বাহন আছে, কোনো কার্যক্ষম এতালে হওয়া নাই। তার পরিবর্তে যখন আরক্ষী বিষয়া, শীর্ষ আরক্ষী বিষয়াস আছে, শীর্ষ আরক্ষী বিষয়াস বারে বারে ইয়ালে থাকা দেখা, প্রতিজন আরক্ষী বিষয়া বর্তমানে অহা যাওয়া করে আছে ইয়ালে। জুরুদার ফালে আমি যিমান সমূহ পারো দেখাইছো, আর জি এস রোডের ফালে আমার সতীর্থ সাংবাদিক দীপাঙ্কর দাসে পরিবেশ দেখাই আছে, তার সেইফালেও কিন্তু যথেষ্ট সংখ্যক বাহন অহা যাওয়া করেছে, আরক্ষী বিষয়াস অহা যাওয়া করেছে, আমি পরিবেশ দেখাইছো। কিন্তু এক হাহাকার পরিস্থিতির সৃষ্টি হয়েছিল, ভিতর প্রায় চারিমান বজাত যে হাহাকার পরিস্থিতির সৃষ্টি হয়েছিল, তার পিছতেই কিন্তু যখন কর্মরত লোক আসিল বা যখন তাত বজার করবলে আসিল, যখন ব্যবসায়ের কারণে আসিল বা দোকানের মালিক সমূহ আসিল, সকলকে কিন্তু উলিয়া পঠিয়া হয়েছিল, বর্তমানে কিন্তু সোমাবলে দিয়া নাই। আমি যখন লোক ভিতর আসলে আমি সঙ্গে কথা পাতি যত্ন করছো, কিন্তু মন্তব্য দিয়ার পর যেহেতু বিরত আছে, আমি পুনের সঙ্গে কথা পাতি যত্ন করবো কি মন্তব্য দাবি। আমি নিউজ নিউজ এইটিন অসম নর্থ ইষ্টৰ দৰ্শকসকলক পোনপটীয়াকৈ আমি শুনাবলৈ যত্ন কৰিম তেওঁলোকে আচলতে কি মন্তব্য কৰে, কেনেকুৱা ধৰণৰ ঘটনা হৈছিল, বাইদেউ আপোনাৰ ওচৰলৈ যে কেনেকুৱা ধৰণৰ ভিতৰত আপুনি ওলাই আহিছিল, কি হৈছিল ভিতৰত? বহুত ভয় লাগিছিল, বহুত আতংকিত হৈ গৈছিলো বোমা দেখি কিনে। তাৰপিছত আৰু এতিয়া মানে চাই আছে আৰু তেওঁলোকে কি কৰে, এনাউন্স কৰিছিল নেকি সেই সময়ত বা কি হৈছিল বুলি কৈছিল আচলতে? তেওঁলোকে তাৰমানে হেৰি কৈছিল আৰু মানে আমাক সকলোকে ওলাই আহিবলৈ কৈছিল আৰু বোমা পোৱাৰ পিছত, তাৰপিছত আমি সকলোৱে ভয়তে একদম মানে আতংকিত হৈ পৰিছিলোঁ, তাৰপিছত ওলাই আহিছোঁ আৰু। নাই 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 নাই, এতিয়াও তেওঁলোকে মানে চলাই আছে, উদ্ধাৰ অভিযান চলাই আছে। ভিতৰত এতিয়া প্ৰায় 300ৰো অধিক লোক আছিলে তলৰ, পাঁচ হাজাৰৰো ওপৰ মানুহ আছিলে। ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে যিসকল লোক গ্ৰাউণ্ড ফ্লৰত আছিল বা ভূমিস্থৰ ভূমি মহলাত যিসকল লোক আছিল তেওঁলোকে ভাস কৰে এটা কথা বুজিব পাৰি যে সেই সময়ছোৱাত 5000 হয়তো লোক আছিল, কাৰণ তাত তেওঁ কৈছে যে তাত 300মান লোক বা গোটেইকেইটা ফ্লৰত যদি চোৱা হয় তাতে চিনেমা চাইও আছিলে বহু লোকে, গতিকে তাত প্ৰায় 5000 নহ'লেও অন্ততঃ 4000 ওচৰা ওচৰি লোক আছিল আৰু সন্ধিয়াৰ ভাগলৈ আৰু বৃদ্ধি পালেহেঁতেন। তেনেকুৱাতে এটা খবৰ বিয়পি পৰিছিল যে তাত ততাতৈয়াকৈ তেওঁলোকক বাহিৰ উলিয়াবলৈ কোৱা হৈছিলে, টেকনিকেল ইছ্যুৰ কথা কোৱা হৈছিলে, তাৰ মাজতে বোমাতংকৰ খবৰ বিয়পি পৰিছিলে আৰু এই মুহূৰ্ত ভিতর ভাগত আরক্ষীর লোক আছে, আরক্ষীর শীর্ষ বিষয়াও আছে, তারপর বম স্কোয়াডর দুটাক দল আছে, স্নিফার ডগ আছে, তারপর ভিতরের কর্তৃপক্ষ ওলাই আহি কলে যে তাত শর্ট সার্কিট বা টেকনিক্যাল ইস্যু হয়েছে। যে নহক গোটাই কথাখিনি যেহেতু দৃষ্টি আমার নিবদ্ধ হয়ে আছে, সংবাদ মাধ্যম তাত আছে, তাত থাকা লোক সকল তাত আছে, স্টাফ তাত আছে, দীপাঙ্কর আকৌ আহিছো আপনার ওসরলে। আপনি লিফট বন্ধ করে দিয়া হয়েছে, প্রায় 7টা লিফট আছে সিটি সেন্টারত, আর 7টা লিফটে যেতিয়া এই খবর বিয়পি পড়েছিল লিফট কেটা প্রথমে বন্ধ করে দিয়া হয়েছিল, আর তার লগে প্রায় 3000 আমি ইয়ার কর্মচারী ইয়াত কর্মরত লোকর সংখ্যা আমি জানিব পারিছো, প্রায় 3000 লোকে কাম করে, আর প্রায় দুটা ছবিগৃহর দুখন স্ক্রিনত প্রায় 200 আশেপাশে লোকে তাত ছবি উপভোগ করে আছিল। তেনে সময়তে এখন ছবি প্রায় আধা ঘন্টা সময় উকলি গৈছিল আর আনখন ছবি প্রায় হাফ টাইম হবলৈ প্রায় কিছু সময় মুহূর্ত বাকি আছিল, তেনে সময়তে দুই স্ক্রিনত চলি থাকা ছবি বন্ধ করে দিয়া হয়েছিল, মাইকেরে এনাউন্স করে দিয়া হয়েছিল যে অতি খুব সোনকালে সেই সকল লোকক বাহিরলে ওলাই আহিব লাগে। এক প্রকার হতাহতির নিচিনা পরিবেশ সৃষ্টি হয়েছিল, হুলস্থুলিয়া একটা পরিবেশের সৃষ্টি হয়েছিল, যোনে যিজনে পায় তাকে কেবল বোম বোম বলে কয়, সেই সিটি সেন্টারেরপরা কেবল ভিতরলে ওলাই আহিছিল, সেই যে পরিবেশের সঙ্গে বিভিন্ন সংখ্যক লোক মোকামিলা করেছিল, যখন ইয়ালে গ্রাহক আহে, যখন ইয়াত দর্শক আহিছিল, তেওঁলোকক বর্তমানে কিন্তু মই ওচৰত নাপালেও কিন্তু এই মুহূর্তে সিটি সেন্টার ত্যাগ করেছে, আর যখন কর্মচারী ইয়াত কাম করে দুই এজনের আমি মতামত মতামত লবলে চেষ্টা করেছো, কিন্তু সিটি সেন্টারের বাহির ভাগত আমি দেখিছো এইদরে আরক্ষী বর্তমান বেরিগেড লগাই দিছে, যিসমূহ সাধারণ লোক আছে সেই লোকসকলের প্রবেশ আর প্রস্থান বন্ধ করে দিয়ার বাবে এক প্রকার চেষ্টা চলাইছে। ভিতরত কি হয়েছে পুনের মানে যদি সেই প্রশ্নটো উত্তর যদি বিচারি কিছু মানে চর্চা করো তো কম যে ভিতরত এই মুহূর্তে আরক্ষীর দুটাক এক্সপার্ট বোম এক্সপার্টর দল বর্তমান আহি উপস্থিত হয়েছে, আঠমহলিয়া এই সিটি সেন্টারের প্রতিটো কোঠা প্রতিটো স্থানতে পরীক্ষা নিরীক্ষা চলাইছে যে কিবা সন্দেহজনক সা সামগ্রী আছে নেকি, কারণ আরক্ষীর হাতত কোনো ইনপুট নাই। কাপড়ি পুনের কইস পূর্বতে আরক্ষীক
আলফা স্বাধীনে দেখুৱাই দিছিল কত কত বোম আছিলে, কিন্তু এইবার আরক্ষীক আলফা স্বাধীনে দেখুৱাই দিয়া নাই যদি ইয়াত বোম আছে, যদি সঁচাকৈ ইয়াত বোম সংস্থাপন করা আছে। কিন্তু আমি তার মাজতে প্রশ্ন করব বিচাৰো যে আরক্ষীর হাতত পূর্বেও ইনপুট নাছিল আর আজ এই ঘটনার পিছত পূর্বেও কিন্তু আরক্ষীর হাতত কোনো ইনপুট নাছিলে, গতিকে তারপর এই খবর বিয়পি পড়ার পিছতেই হাহাকার লাগিল। আর পুনের কোথাও যে এই যে এই এখন ব্যানার এই মুহূর্তে ইয়াত লগাই দিয়া হয়েছে, প্রভাত সিংহে দেখাব যখন ব্যানার আমি কিছু জুম করিম, জুম করলে ব্যানারখন আমি দেখা পাম যে ফর টেকনিক্যাল ইস্যু মল উইল বি শাট ডাউন ফর টু আওয়ার্স, অর্থাৎ প্রায় চারি প্রায় 3:45 এই ব্যানারখন লগা হয়েছিল। তারপরপরাই কিন্তু মই কৈছো যে প্রায় দুটা ঘন্টা সময় হব হল, কিন্তু এই মুহূর্তলৈকে কিন্তু ভিতরেরপরা কোনো রেসপন্স অহা নাই, ভিতরত প্রবেশ করা আরক্ষীর দল বাহিরলৈ ওলাই অহা নাই। আমি দেখিছো ভিতরত কেইবাগৰাকী শীর্ষ আরক্ষী বিষয়া আহি উপস্থিত হয়েছে, ঠিক একদরে আমি আরক্ষীর বিভিন্ন শাখার লোকক আমি দেখিছো, বিশেষকৈ এসবি স্পেশাল ব্রাঞ্চর আরক্ষীকো আমি এই মুহূর্তে ইয়াত আহি উপস্থিত হওয়া দেখিলে পাইছো, অগ্নিনির্বাপক বাহিনীর বাহন আহি ইয়াত উপস্থিত হয়েছে। গতিকে বোমাতঙ্ক বোমা থকা বলে যে একটা খবর বিয়পি পড়েছিল, যে খবরের আড়র এই মুহূর্তে কি খবর লুকাই আছে সেয়া এই মুহূর্তে স্পষ্ট কোনো তথ্য আবা নাই, কিন্তু মানে জি এস রোডের পরিবেশ প্রভাত সিংহর জড়িয়ে মানে দেখাই লোক বিচার সাংঘাতিক যানজট, বর্তমান সাংঘাতিক যানজট আমি দেখি জি এস রোডত এয়া পল্টন বজারের গণেশগুড়ি অভিমুখী যুদ্ধ বাহন আছে এলোকে একাধিক্রমে কিন্তু যানজটের মাজে আবদ্ধ থাকি থাকি ক্রমে লাহে লাহে গণেশগুড়ি অভিমুখে বাহন আগ বোমা বিষয় হাত গিয়ে আছে একু বোমা এই আমার হয়ে আসলে জ্বলি যাওয়া একু অকান প্রসেসটা হয়েছিল কিন্তু হওয়া নাই এতালে কে আসলে রক মন্তব্য এটা শুনালো আপনাদের আর মন্তব্যটা স্পষ্ট নহয় যে ভিতর কি কামর আহিছিল বা ভিতর কি হয়ে আছে, কিন্তু মই পুনের কৈছো যে জি এস রোড বর্তমান অভাবনীয় যানজটের সৃষ্টি হয়েছে। জি এস রোডত আমি একটা বৃহৎ ট্রেফিকর পরিস্থিতি আমি দেখবলে পাইছো গীতাশ্রী, ঠিক একদরে সিটি সেন্টারের সম্মুখ ভাগত বর্তমান বেরিকেড লগাই দিয়া হয়েছে, সাধারণ লোকেই হোক বা সিটি সেন্টারত কাম করা সাধারণ জনতাই হোক অথবা কর্মচারী হোক তেওঁলোকৰ বর্তমান প্রবেশ বা প্রস্থান বন্ধ করে দিয়া হয়েছে। আমি ডিভাইডারের উপর একটা পরিবেশ দেখাইছো, ডিভাইডারের উপরতে বর্তমান একাংশ ইচ্ছুক জনতাই ভিতর কি হয়েছে সিটি সেন্টারত কি হয়েছে সেই ধরনের খবরের আড়র খবর জানি দীপাঙ্কর। দীপাঙ্কর এই মুহূর্তে চাবলে গেলে যেহেতু সিটি সেন্টারের একু একু দোকানত যদি আমি ধরে লো 3-4 কর্মচারী আছে সম্পূর্ণক যাবলৈ দি দিয়া হয়েছে নে কোৱা হৈছে যে রখি থাকিব আমি পিছত আকৌ খুলি আছো, তেনে ধরনের কিবা তথ্য আহি পৰিছে নে দীপাঙ্কর? তেনেকুৱা কোনো আউটপুট দিয়া হোৱা নাই গীতাশ্রী, প্রথম কৈছো যে অতি সোনকালে এই শপিং মলটো ত্যাগ কৰিবলৈ দিয়া হৈছিল, অর্থাৎ যিসকলে তাত কাম করে সেই কাম করা লোকসকলক মাত্র হাতত তেওঁলোকক কোনো এমিনিটো সময় দিয়া হোৱা নাছিল, কোৱা হৈছিল যে আপোনালোকে অতি সোনকালে শপিং মলটো অকণমান সময় ৰৈছো। ভাস্কৰৰ ওচৰলৈ গৈছো, সতীৰ্থ ভাস্কৰ হৈকে আমাৰ হৈতে সংযুক্ত হৈ আছে ভাস্কৰ। নিশ্চয়কৈ পাপাই আমি পরিবেশ দেখুৱাই আছো, এনেদৰে ভিতৰৰ পৰা যিসকল লোক আহিছে ভিতৰত যিসকল লোক আছে তেওঁলোকে এনেদৰে বাহিৰলৈ ওলাই আহিছে, আচলতে প্ৰকৃততে কি হৈছে তেওঁলোকে মন্তব্য দিয়াৰ পৰা বিৰত আছে। আমি হলো যি যি এই বাহিৰৰ পৰিৱেশ দেখুৱাইছে এনেদৰে যিসকল লোক ভিতৰত আছিল তেওঁলোকক ইতিমধ্যে বাহিৰলৈ উলিয়াই পঠিওৱা হৈছে, কিন্তু ভিতৰত যিসকলে বৰ্তমানেও যি আৰক্ষী প্ৰশাসন লোকসকল আছে তেওঁলোকে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে, কিছু কিছু সংখ্যক লোক এনেদৰে ওলাই আহিছে আৰু যিসকল নিৰাপত্তা ৰক্ষী আছে তেওঁলোকে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আমি পৰিৱেশ দেখুৱাই আছো এনেদৰে যি এক হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছিল, সেই হাহাকাৰ পৰিস্থিতি আচলতে কিহৰ কাৰণে উদ্ভৱ হৈছিল বৰ্তমানলৈ কিন্তু সেই তথ্য জানিবলৈ পোৱা নাই, চৰ্চাকৃত হৈছিল নে প্ৰকৃততে নে বোমা বাৰুদৰ কিবা ঘটনা সংঘটিত হৈছিল সেই কথা কিন্তু বৰ্তমান হৈছিল কোনটো মহলাত হৈছিল, কিয়নো সেই 7 নে 8 মহলীয়া হয় নিশ্চয়কৈ পাপৰি। আমি ইতিমধ্যে নিউজ 18 অসম নৰ্থ ইষ্টৰ লোকসকলক জনাই আহিছো যে এই ঘটনা সংঘটিত হোৱাৰ পিছৰ পৰা যিসকল লোক আছে তেওঁলোকক উলিয়াই পঠিয়াইছিল, প্ৰকৃততে কোনটো ঘটনা হৈছিল আচলতে সেইটো সঠিককৈ কোৱা নহ'ব, যিহেতু যিসকল লোকে তাত কাম কৰি আছিল বা যিসকল লোক যিসকল দোকানীসকল আছিল বা যিসকলে তাত কৰ্মৰত কৰ্মচাৰীসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছিলোঁ, তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছিল যে গ্ৰাউণ্ড ফ্লৰত যিসকল লোকে কাম কৰিছিল তেওঁলোকক কিন্তু প্ৰথমে তেওঁলোকক উলিয়াই পঠিয়াইছিল, তেওঁলোকক যি ইমাৰ্জেঞ্চি হিচাপে বা তেওঁলোকক জৰুৰীকালীন
অবৈধভাৱে তেওঁলোকক উলিয়াই পঠিওৱা পৰিলক্ষিত হৈছিল। তেওঁলোকে মন্তব্য কৰিছিল যে তেওঁলোকক অনতিপলমে ওলাই যাবলৈ তেওঁলোকক ঘোষণা কৰি দিছিল। আৰু তলৰ ভাগত যিহেতু গ্ৰাউণ্ড ফ্লৰত বা ভূমিমহলাত তেওঁলোকে আছিল, কৰ্মৰত অৱস্থাত বা কাম কৰি তেওঁলোকে আছিল। তাৰপিছতে কিন্তু তেওঁলোকে যেতিয়া সেই ঘটনা সংঘটিত হৈছিল বা যি কৰ্তৃপক্ষ সেই কথাটো গম পাইছিল, তাৰপিছতে কিন্তু প্ৰথমে ভূমিমহলাৰ যিসকল লোকে কাম কৰিছিল তেওঁলোকক উলিয়াই পঠিওৱা পৰিলক্ষিত হৈছিল। ইয়াৰ পৰা অনুমান কৰিব পাৰি যে ভূমিমহলাতে হয়তো সেই ঘটনাটো সংঘটিত হ'ব পাৰে, বা ভূমিমহলাতে হয়তো কোনো ধৰণৰ কোনো বোমা বাৰুদ থাকিব পাৰে, নতুবা ভূমিমহলাত কিবা ঘটনা সংঘটিত হৈছে। আচলতে ভূমিমহলা বুলিয়ে ক'ব লাগিব যিহেতু তেওঁলোকে ইতিমধ্যে মন্তব্য কৰি কৈছিল। গতিকে আমি পৰিৱেশ দেখুৱাইছোঁ এইটো। নাই নাই, এইটো টেকনিকেল প্ৰব্লেম হৈ আছে, সেইকাৰণে আমি ই কৰিছোঁ। নাই, এনেই বেলেগ প্ৰব্লেম আছিলে, এতিয়া আমাৰ মেনেজমেণ্টৰ পৰা একো অহা নাই, মেছেজ অহা নাই, বা এনেকুৱা ষ্টেটমেণ্ট দিবলৈ নাই। নাই নাই, একো নহয়, একো নহয়, এইটো নহয়, একো নহয়, একো নহয়, এইটো ফেক মেছেজ আমি দিব নোৱাৰোঁ। নাই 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 নাই, একো ফেক মেছেজ নাই। নাই নাই, চৰ্চাটি এনেই সম্ভাৱনা আছিলে, সেইকাৰণে সেইটো কৰিছিলোঁ। একো নাই, একো নাই, মই একো ষ্টেটমেণ্ট দিব নোৱাৰোঁ, কিয়নো এতিয়ালৈকে মেনেজমেণ্টৰ পৰা একো ই অহা নাই, হয় নাই, আমাক ষ্টেটমেণ্ট দিবলৈ মানা কৰিছে, সেইকাৰণে আমি একো যেতিয়ালৈকে চহী ৰিপৰ্ট নহয় তেতিয়ালৈকে দিব নোৱাৰোঁ। ফ্লেগ মেছেজ দি কিনে কি লাভ আছে কওক? ভিতৰতে বৰ্তমানো আৰক্ষীৰ লোকসকল আছে, তেওঁলোকে নিজৰ হিচাপে আহি কিনে চৰ্চাতে কিবা এটা চাই আছে, সেইটোৱে নাই নাই, একো বম একো নাই, নাই নাই, একো নহয়, এইটো ফ্লেগ মেছেজ টেকনিকেল ইছ্যুৰ কাৰণে কৰি আছে। কিমান সময়ত খোলা হ'ব পুনৰ? হৈ যাব, আমি এক দুই ঘণ্টা লাগিব, তাহাঁতে চেক কৰি আছে, হৈ যাব। তেওঁ যিখিনি কথা কৈছে অকণমান সেইখিনি বুজিবলৈ সময় অকণমান অকণমান জটিল হৈছে, কিয়নো তেওঁ কৈছে যে ওপৰৰ পৰা মেছেজ নাহিলে তেওঁলোকে একো মেছেজ দিবলৈ নোৱাৰে, কৰ্তৃপক্ষই তেওঁলোকক বুজাই পঠাইছে হয়তো এটা ভাষ্য দিবলৈ, সেই ভাষ্য তেওঁলোকে হয়তো কেমেৰাত দিছে আহি ভাস্কৰ, কিন্তু ভিতৰত হয়তো পৰিৱেশ অকণমান পৃথক হ'ব পাৰে বুলি অনুমান কৰিব পাৰি। ভাস্কৰ কি কয়? হয় নিশ্চয়কৈ বাপৰি, আমি ইতিমধ্যে যি কৰ্তৃপক্ষ আছিল কৰ্তৃপক্ষৰ মন্তব্য আমি শুনালোঁ, নিউজ এইটিন অসম নৰ্থ ইষ্ট দৰ্শকসকলক এক্সক্লুচিভলি আমি সেই মন্তব্য শুনাবলৈ যত্ন কৰিছিলোঁ। প্ৰকৃততে তেওঁলোকে যি মন্তব্য দিছে, আচলতে যদিহে তেনেকুৱা ধৰণৰ কোনো টেকনিকেল ইছ্যু হৈছিল, তেওঁলোকে পোনপ্ৰথমে কিন্তু অগ্নিনিৰ্বাপক বাহিনী বা যি ফায়াৰ ব্ৰিগেডৰ গাড়ীসমূহ আছিল তেওঁলোকক মাতিব লাগিছিল, তাৰপিছতে তেওঁলোকে টেকনিচিয়ান বা টেকনিকেল উপস্থিত থকাৰ কথা আমি গম পাইছোঁ। আপুনি আমাক দৃশ্য দেখুৱাওক, সেয়া বাহিৰৰ পৰা দেখুৱাইছোঁ, সেয়া দৃশ্য আমাৰ দৰ্শকক ভাস্কৰে আমাক দেখুৱাইছে দৃশ্য, কিন্তু সমান্তৰালকৈ দীপাংকৰ যিহেতু আছে, দীপাংকৰ ইতিমধ্যে ভাষ্য আপুনি নিশ্চয় শুনিছে, কৰ্তৃপক্ষৰ ফালৰ পৰা আচলতে ওপৰৰ মহলাৰ পৰা কোনো ধৰণৰ তেনেকুৱা মেছেজ দিবলৈ হয়তো তেওঁলোকক কোৱা হোৱা নাই। যিখিনি তেওঁলোকক কৈ পঠিয়াইছে তেওঁলোকে সেইখিনিকে কৈছে যে ভিতৰত শ্বৰ্ট চাৰ্কিটৰ দৰে কিবা এটা হৈছিলে আৰু সেইখিনি চাবলৈ আৰক্ষী আহিছিলে। কিন্তু সাধাৰণতে শ্বৰ্ট চাৰ্কিটৰ দৰে কিবা এটা হ'লে আৰক্ষী বা তাত ডগ স্কোৱাড লৈ অহা বা তাত বিশেষজ্ঞ টীম অহা প্ৰসংগটো নিশ্চয়কৈ আহিব নে নাহিব, সেয়াও এটা কথা। দীপাংকৰ, গীতাশ্ৰী কৈছোঁ যে 3:30 বজাৰ পৰা প্ৰায় এতিয়া 5:30 বাজিছে, 2 ঘণ্টা সময় উকলি গ'ল। প্ৰথমে কৈছোঁ 2 ঘণ্টা সময় উকলি গ'ল, 2 ঘণ্টাৰ পিছতো কিন্তু এই ধৰণৰ এটা যি ঘটনাৰ আঁৰত কি অন্তৰ্নিহিত শক্তি লুকাই আছে সেয়া এই মুহূৰ্তত স্পষ্ট হোৱা নাই। কিন্তু পুনৰ কৈছোঁ 3:30 বজাৰ পৰা এতিয়া 5:30 বাজিছে, 2 ঘণ্টা সময় উকলি গৈছে, কিন্তু চিটি চেণ্টাৰৰ ভিতৰত কি হৈছে এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই। সতীৰ্থ প্ৰিয়ব্ৰত আছে, প্ৰিয়ব্ৰতে বাকী আঁৰৰ কাহিনী জনাব। প্ৰিয়ব্ৰত, হয় দীপাংকৰ, ইতিমধ্যে 2 ঘণ্টা উকলি গৈছে আৰু তেওঁলোকে এখন যিখন নটিচ আছে ইয়াতে লিখি থৈছিল যে 2 ঘণ্টাৰ বাবে যি কাৰিকৰী বিজুতি আছে টেকনিকেল ইছ্যুৰ বাবে তেওঁলোকে বন্ধ কৰি দিছে। কিন্তু বৰ্তমানলৈকে তাৰপিছত দেখিবলৈ পোৱা গ'ল যে বোমা বিশেষজ্ঞ আহিলে, 2টাকৈ আৰক্ষী দল আহি উপস্থিত হ'ল, যি অগ্নিনিৰ্বাপক বাহিনী আছিল সেই অগ্নিনিৰ্বাপক বাহিনী এখন গাড়ী আহি উপস্থিত হ'ল। কিন্তু বৰ্তমান সময়ত গোটেই পৰিস্থিতিটো কিন্তু তেওঁলোকে স্পষ্ট কৰি দিবলৈ বিচৰা নাই বা বৰ্তমান সময়ত ক'বলৈ বিচৰা নাই। আৰু যদিহে কোৱা হয়, আপুনি যিটো প্ৰশ্ন সুধিছিল যে উচ্চপদস্থ বিষয়া কোনো মেছেজ, বৰ্তমানলৈকে কোনো উচ্চপদস্থ বিষয়া কিন্তু ইয়াতে দেখিবলৈ পোৱা বা তেওঁলোকক কোন কেনেধৰণৰ স্থিতি গ্ৰহণ কৰিছে বা যিসমূহ কি ঘটি আছে আচলতে চিটি চেণ্টাৰ মলৰ ভিতৰত বৰ্তমান সময়ত কোনো একো এটা কথা স্পষ্টকৈ ক'ব খোজা নাই। কাৰণ 2 ঘণ্টা উকলি গ'ল আৰু তেওঁলোকৰ যিসমূহ বহুতো ফ্ৰেঞ্চাইজি দোকান আছে, ফ্ৰেঞ্চাইজি শ্বপ আছে বৰ্তমান সময়ত চিটি চেণ্টাৰ ভিতৰত বা 2টাকৈ ছবিগৃহ আছে গোটেইসমূহ ফ্ৰেঞ্চাইজি, গতিকে বৰ্তমান সময়ত তেওঁলোকৰ বাবে অতি এটা চিন্তাৰ কাৰণ হৈ পৰিছে। কাৰণ শ শ বা হাজাৰ হাজাৰ লোকে তাতে কৰ্মৰত হৈ তেওঁলোকৰ পেট পুহি আছিল বা জীৱন নিৰ্বাহ জীৱিকা আৰ্জি আছিল, কিন্তু বৰ্তমান সময়ত গোটেই কথাখিনি এটা কথা জানি প্ৰিয়ব্ৰত, তেতিয়া তাত দৰ্শনী চলি আছিল, তাত ছবিগৃহ আছে ওপৰত, দৰ্শনী চলি আছিল, শ্ব' চলি আছিল তেতিয়া? হয় নিশ্চয়কৈ, সেই সময়ত আচলতে দৰ্শনী চলি আছিল বুলি জানিব পৰা গৈছে আৰু দৰ্শনী বন্ধ কৰি আচলতে সেই সময়ত যিসমূহ আচলতে দৰ্শক আছিল দৰ্শকসকলক বাহিৰলৈ উলিয়াই দিয়া বুলি জানিব পৰা গৈছে। আৰু তাৰপিছতে ভিতৰত তেওঁলোকে এটা মন্তব্য কৰিছিল যে কেৱল টেকনিকেল ইছ্যু কাৰিকৰী বিজুতিৰ বাবে তেওঁলোকে উলিয়াই দিছে বা বন্ধ কৰিছে, 2 ঘণ্টাৰ বাবে বন্ধ কৰিছিল বুলি মন্তব্য কৰিছিল। কিন্তু তাৰ পাছৰ সময়ত তেওঁলোক যেতিয়া বাহিৰলৈ ওলাই আহিছিল, আমি মন্তব্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকৰ, যিসমূহ আচলতে ভিতৰত চিনেমাই চাই আছিল বা
বজার করব গৈছিল বা যিসমূহ দোকান আছে ভিতর আমি তেওঁলোকৰ মন্তব্য গ্রহণ করবলে চেষ্টা করেছিল আর তেওঁলোকে সেই সময় মন্তব্য প্রকাশ করেছিল যে আসলে ভিতর কোয়া হয়েছিল যে টেকনিক্যাল ইস্যু বা কারিকরী বিজুতি কিন্তু বাহিরত আহি তেওঁলোকে চর্চা শুনা পাইছিল বা দেখিবলৈ পাইছিল যে বোমা আতঙ্ক এটাই বিরাজ করেছিল সিটি সেন্টার মহলৰ বাহিৰত আর তেওঁলোকে আসলে গম পাইছিল যে ভিতর কিবা এটা খেলি মেলি হয়েছে বা যি অনাকাঙ্ক্ষিত ঘটনা হয়তো ঘটিবলৈ গৈ আছে আর তারপর তেওঁলোকে দৌড়া দৌড়ি করে বাহিরে উলাই অহা দেখিবলৈ পোৱা গৈছে। মেটাল ডিটেক্টর অনা হৈছে, ডগ স্কোয়াড অনা হৈছে, বোমা বিশেষজ্ঞৰ দল তাত উপস্থিত আছে, আৰক্ষীৰ লোক ভালেখিনি উপস্থিত আছে, নিশ্চয় কব পাৰি বহু সংখ্যক আৰক্ষী উপস্থিত হৈছে। হয় নিশ্চয়কৈ বাপুরি, দুটাকৈ আরক্ষী দল আমি প্রথমতে যেতিয়া আসলে হৈছৈ আরম্ভ হৈছিল হৈছৈ লাগিছিল তেতিয়া এটা আরক্ষী দল অহা দেখিবলৈ পোৱা গৈছিল আর তারপর সময়ত পুনৰ এটা আরক্ষী দলে গোটেই বিষয়টো তন্ন তন্নকৈ আলোচনা কৰিবলৈ বা তদন্ত চলাবলৈ অহা দেখিবলৈ পোৱা গৈছিল কিন্তু বর্তমান সময়ত তারপর সময়ত পুনৰ আমি দেখিবলৈ পাইছিল যে এটা বোমা বিশেষজ্ঞ দল আহিছিল, মেটেল ডিটেক্টর আনিছিল, তেওঁলোকে বোমা ডিটেক্ট কৰিবৰ বাবে যিসমূহ যন্ত্রপাতি প্রয়োজন হয় সেইসমূহ অনা দেখিবলৈ পোৱা গৈছিল, লগতে স্নিফার ডগ অনা দেখিবলৈ পোৱা গৈছিল কিন্তু বর্তমান সময়ত তারপর সময় যদি কথা কোম তেন্তে আমি ফায়ার ব্রিগেড অগ্নি নির্বাপক বাহিনী একটা বৃহৎ দল আহি উপস্থিত হওয়া দেখবলে পাওয়া গৈছিল কিন্তু বর্তমান সময়ত কোনো উত্তর উলাই পোৱা নাই। তেওঁলোকে যিসমূহ নিজা সিকিউরিটি আছে বা নিজৰ যিসমূহ তেওঁলোকৰ প্ৰতিৰক্ষা বিভাগৰ যিসমূহ লোক আছে সেই সকলো বর্তমান সময়ত তৎপর হৈ থকা দেখবলে পোৱা গৈছে কিন্তু বর্তমান সময়লৈকে কোনো এটা উত্তর উলাই পোৱা নাই। সিটি সেন্টার মলৰ ভিতৰত যিসমূহ কর্তৃপক্ষ আছে বিষয়ববীয়া বর্তমান সময়ত কিন্তু কোনো ধৰণৰ কথা কবলৈ এই সময়ত মন কৰা নাই বা তেওঁলোকে স্পষ্ট কৰি দিয়া নাই যে কি ঘটি আছে সিটি সেন্টার মলৰ ভিতৰত। গোটেই এটা অতি ব্যস্ততাপূর্ণ অঞ্চল যেটি সিটি সেন্টার মলে আসলে জি এস রোডকে ধরে জোর দলকে কানেক্ট করেছে বা সংযোগ হয়ে আছে, এটা বৃহৎ অঞ্চল আর খ খ মানুষ নিয়োজিত হয়ে আছে বর্তমান সময়ত সিটি সেন্টার মলত যেসমূহ আসলে কাম কাজ করে, গতি বর্তমান সময়ত এটা ডাঙর প্রশ্নবোধক হয়ে পড়ছে আসলে ঘটি আছে কি। 15 আগস্ট দেখবলে পাওয়া গৈছিল যে সমগ্র অসমরে 25টা স্থানত আলফায় বোমাতঙ্ক সৃষ্টি করেছিল বা বিভিন্ন স্থানত বোমাহদি সামগ্রী সংস্থাপন করে এক প্রকার মূরক আমনি হয়েছিল আরক্ষীর বাবে। আর বর্তমান সময় তার 3-4 দিনের পাশে আজি দিন দেখবলে পাওয়া গেছে গুয়াহী মহানগরীর মাছমজিয়াত গুয়াহী যত কোয়া হয় আসলে উত্তর পূব দুয়ামুখ বা উত্তর পূব আটাইতকৈ ডাঙর শহরখনতে এনে একটা ঘটনা বারে বারে কেনে ধরনের সংঘটিত হবলৈ আসলে সংঘটিত হয়ে আছে বা কোনে সাহস করে আছে বারে বারে এনে ধরনের কাম কাজ করবলে গোটেই প্রশ্নখানি পাপড়ি কিন্তু বর্তমান সময় নিরাপত্তার প্রসঙ্গটো আসলে আহি পড়ছে কিন্তু আমি এই যে ভিড় দেখি আছো এই ভিড়ত তাত আসলে কর্মচারীও আছে নাকি, ভিতরের কর্মচারী গেটের বাহিরত কর্মচারী সকল আছে নাকি, আর জানিম এই যে যানজটের ব্যবস্থা নিশ্চিত রূপত তীব্র যানজটের সৃষ্টি হবো, সেই যানজটক লৈ কি করা হয়েছে? বর্তমান সময়ত পাপরি আমি দেখবলে পাইছো যে কেবাজনো যি ট্রেফিক বিভাগের যিসমূহ আসলে যানবাহন আরক্ষী বর্তমান সময়ত মোতায়ন করা হয়েছে বা গোটেই জি এস ওটো অতি এটা পুনৰ আমি কৈছো যে ব্যস্ততাপূর্ণ অঞ্চল, গতি যানজট হওয়াটো স্বাভাবিক কথা, গতি আনভাগেও যানজট থকা দেখবলে পোৱা যায় আর এনে এটা ঘটনা সংঘটিত হওয়ার পাছত স্বাভাবিকতে যথেষ্ট যানজটের সৃষ্টি হওয়া দেখবলে পায় বা সৃষ্টি হয়েছে আর বর্তমান সময়ত কেবাজনো বর্তমান সময়ত আসলে যি যানবাহন আরক্ষী ইয়াতে মোতায়ন করা দেখবলে পোৱা গৈছে। সিটি সেন্টার সময় যখন মূল দুয়ার আছিল মূল দুয়ারখন সম্পূর্ণ বন্ধ করে দিয়া হয়েছে, ইয়াতে কোনো গাড়ি রাখিব বর্তমান সময় দিয়া নাই, যিসমূহ পার্কিং আছিল পার্কিং সমূহ এক প্রকার বন্ধ করে দিয়া যেন পরিলক্ষিত হয়েছে। আমি ভাস্কর হয়তো সংযুক্ত হয়েছো, ভাস্কর কিবা ব্ল্যাঙ্কেট জাতীয় কিবা এখন নিয়া দেখেছো কি এয়া? হয় নিশ্চয়কৈ বাপুৰি, আমি ইতিমধ্যে জনাইছো যে নিউজ এইটিন অসম নিউজ দখল দেখুৱাইছো যে আপোনালোকে এক্সক্লুচিভলি দেখুৱাইছে এনেদৰে বোমা ব্লেংকেট কিন্তু ভিতৰলৈ লৈ যোৱা হৈছে কিন্তু যিসকল তাত কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষ লোকসকলে কয় তাতে কিবা টেকনিকেল প্ৰব্লেম হৈছে কিন্তু আনহাতে অন্যফালে যদি দেখা পোৱা যায় যিসকল অসম আৰক্ষী লোকসকল আছে যিসকল বোম স্কোৱাডৰ লোকসকল আছে তেওঁলোকে কিন্তু এনেদৰে বোমা ব্লেংকেট লৈ যোৱা পৰিলক্ষিত হৈছে, তেওঁলোকে বিভিন্ন ধৰণৰ টেষ্টিঙৰ সামগ্ৰীসমূহ তেওঁলোকে লৈ যোৱা দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে পৰিৱেশ দেখুৱাইছো এনেদৰে বোম স্কোৱাডে বহুকেইখন বোমা ব্লেংকেট এনেদৰে লৈ যোৱা পৰিলক্ষিত হৈছে আৰু ভিতৰলৈ বৰ্তমানলৈকে লৈ গৈছে। যদিহে তেওঁলোকে যি কর্তৃপক্ষসকলে ইতিমধ্যে মন্তব্য করেছে যে তেওঁলোকৰ কি টেকনিকেল প্রবলেমের ক্ষেত্রে কিন্তু এনেকুৱা ধৰণৰ বোমা ব্লেংকেট নিবলৈ কোনো ধৰণৰ কথা নাথাকে কিন্তু প্রকৃততে কি হৈছে তেওঁলোকে মন্তব্য দিয়াৰ পৰা যিহেতু বিৰত আছে আমি নিউজ এইটিন অসম নৰ্থ ইষ্ট সকলে দেখুৱাইছে এনেদৰে কিন্তু বোমা ব্লেংকেট বর্তমান লৈ গৈছে। অসম পুলিচৰ লোকসকল তাত উপস্থিত আছে বৰ্তমানো, তাত যিসকল বোমা স্কোয়াডৰ লোকসকল উপস্থিত আছে, তাত এছএছবি লোকসকল উপস্থিত আছে, যি বোম স্কোয়াডৰ লোকসকল আছে তেওঁলোকে কিন্তু এনেদৰে বোমা ব্লেংকেট লৈ যোৱা পৰিলক্ষিত হৈছে। নিশ্চয় এটা কথা পাপৰি কব লাগিব যিহেতু আলপাইছ 25টাকৈ ঠাই ইতিমধ্যে নিৰ্ধাৰণ কৰিছিল, গুৱাহাটী মহানগৰীত 9টাকৈ স্থান তেওঁলোকে নিৰ্ধাৰণ কৰিছিল কিন্তু চিটি চেণ্টাৰ নাম নাছিল। তাৰ পিছতো কিন্তু এনেদৰে ঘটনা সংঘটিত হোৱাৰ পিছত তেওঁলোকে চিটি চেণ্টাৰ যিসকল লোক আছে বা যিসকল কৰ্মচাৰী আছে তেওঁলোকে মন্তব্য কৰিছে যে তাতে কোনো ধৰণৰ তেনেকুৱা বোমাৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কোনো ঘটনা সংঘটিত হোৱা নাই বুলি তেওঁলোকে মন্তব্য কৰিছে। যদিহে তেনেকুৱা ধৰণৰ কোনো ঘটনা সংঘটিত হোৱা নাই তেতিয়াহ'লে এনেধৰণৰ বোমা ব্লেংকেট কিয় লৈ যাবলগীয়া হৈছে চিটি চেণ্টাৰ ভিতৰলৈ বা চিটি চেণ্টাৰ ভিতৰলৈ এনেদৰে কিয় বোমা নিৰীক্ষণৰ বা বোমা টেষ্টিঙৰ সামগ্ৰীসমূহ লৈ যাবলগীয়া হৈছে
জোর দিকত যেহেতু আছে আর একটা কথা নিশ্চয়কৈ কব পারি ভাস্কর যে এই যে দোকান সমূহ আছে ভিতর যে বিভিন্ন ফ্র্যাঞ্চাইজির দোকানবুর আছে কাপড় কিনবলে যায় জুতা কিনবলে যায় বিভিন্ন দোকান আছে তা বজার করবলে যায় এই দোকান সমূহ ডাঙর ডাঙর আহল বহল দোকান অর্থাৎ তাত যদি কিনা বোমাটঙ্ক আছে আরক্ষীর যে দল উপস্থিত আছে তন্ন তন্নক পরীক্ষা নিরীক্ষা করবলেও কিন্তু ভালেখিনি সময় লাগিব। হয় নিশ্চয়কৈ পাপৰি, আমি ইতিমধ্যে পরিবেশ দেখুৱাই আছো যে এনেদরে কিন্তু যিসকল বোমার বা বোম স্কোয়াডৰ লোকসকল আছে তেওঁলোকে বোমা ব্লেংকেট লৈ গৈছে। আৰু তাৰ পৰিৱৰ্তে আমি ভিতৰৰ যদি কথা আমি কবলৈ যত্ন কৰোঁ বহুকেইখন প্ৰায় শতাধিকতকৈ অধিক দোকান কিন্তু ইয়াত থকা দেখিবলৈ পোৱা গৈছে। চপাৰ ষ্টপ আছে বা আন যিসমূহ দোকান আছে চিটি চেণ্টাৰৰ ভিতৰত প্ৰায় বা 500তকৈ অধিক দোকান তাৰ ভিতৰত থকা পৰিলক্ষিত হৈছে আৰু বহুত বহল আহল বহল দোকানসমূহ। যিহেতু তেওঁলোকে এনেদৰে যদি তেওঁলোকে দোকানসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰিবলৈ হয় প্ৰকৃততে কোন ঠাইত বোম আছে বা প্ৰকৃততে কোন ঠাইত বোমটো রখা হয়েছে, যদিহে সঁচাকৈ বোম আছে তেনেহলে কিন্তু তেওঁলোকক যথেষ্ট সময়ের প্রয়োজন হবো। বর্তমানে এক ঘন্টা উকলি গৈ যোৱা পরিলক্ষিত হয়েছে, দেড় ঘন্টা সময় উকলি গৈছে, বর্তমানে কিন্তু কোনো ধরনের তেনেকুৱা তথ্য আহি পৰা নাই। কিন্তু আমি দেখুৱাই আছো পরিবেশ এনেদরে কিন্তু ইখনের পিছত সিখনকৈ বোমা ব্লেংকেট লৈ যোৱা পরিলক্ষিত হয়েছে, ইজনের পিছত সিজনকৈ কিন্তু অসম আরক্ষীর উচ্চ পদস্থ বিষয়াসমূহ অহা পরিলক্ষিত হয়েছে, SSB লোকসকল আহিছে, বোম স্কোয়াডের লোকসকল আহিছে। তার পরিবর্তে যিসকল ভিতর লোকসকল আছিল, যিসকল কর্মচারীসকল আছিল, কর্মচারীসকলক ভিতরের পৰা উলিয়াই প্রকৃতিতে আসলে কি ঘটনা সংঘটিত হয়েছে ভিতর সচাকই তাদের বোম আছে, যদিহে তাদের বোম আছে সচাকয়ে কিন্তু যথেষ্ট সময় পাপরি প্রয়োজন হবো বোমটি বিচারি উলার ক্ষেত্রে, যেহেতু যথেষ্ট সংখ্যক দোকান আছে বলে আমি ইতিমধ্যে মন্তব্য করছো। এনেদরে কিন্তু যদি লেহেমিয়া গতিত যদি আরম্ভ করে তদন্ত বা লেহেমিয়া গতিত যদি অভিযান আরম্ভ করে হয়তো সেই ঘটনা বা দুর্ঘটনা ঘটবলে বেশি সময় নালাগিব। কিন্তু আমি বোমাটঙ্ক কি দেখিছিল কোনে কি দেখিছিল কিন্তু নিশ্চিত রূপত কিবা এটা হয়েছে আর ডাঙর কিবা এটা হয়েছে বলে অনুমান করব পারি। তা যে ধরনের তাদ প্রশাসনের ফল বা নিরাপত্তা বাহিনীর ফল অ্যাক্টিভিটি খিনি দেখা গৈছে। আন এটা মূরত আসলে প্রিয়ব্রত, প্রিয়ব্রত আমার সতীর্থ প্রিয়ব্রত আছে আর দীপাঙ্কর আছে। প্রিয়ব্রত, আন এটা দিক আমি যদি আহো সেই বিষয়টা হয়েছে যে যিয়ে না থাকক কিয় তাত বোমাটঙ্ক বলে কোয়া হয়েছে, যে তাত কিবা উদ্ধার হোক নহোক কিন্তু আসলে কোনোবাই যদি কিবা সংস্থাপন করে থাকে তাত ধরে লৈছো তেনেহলে এই সিটি সেন্টারের দরে মল এখনের কিন্তু নিজাববিয়া নিরাপত্তা ব্যবস্থাটাও কিন্তু খুব খুব কটকটিয়া। আসলে নির্দিষ্ট দুয়ার থাকে, সেই দুয়ারেদি তাত সুমা উলা করা হয় বহু লোকর, হাজার হাজার লোকর প্রতিদিনে অহা যাওয়া তাত থাকে। গেম জোন আছে, গেম পার্লার আছে বা শিশুসকল খেলার এরিয়া আছে, কিন্তু তার মাজতো সেই নিজাববিয়া নিরাপত্তা ব্যবস্থা যদি কিবা পায় সেই নিরাপত্তার প্রসঙ্গটো কিন্তু তাত আহি পড়ব নিশ্চয়কৈ। প্রিয়ব্রত, দীপাঙ্কর দুজনে যেহেতু আছে প্রশ্নটা আগবাইছো। হয় পাপরি, চাওক চিটি সেন্টার মলত যদি চাওয়া হয় মূল দুখন দুয়ার আছে, সেই লাগিলে আপনি গাড়ি লৈ সোমাওক বা আপনি খোজকাড়িয়ে সোমাওক, মূল দুখন দুয়ারে প্রবেশ করব লাগিব। এখন আছে জি এস রোডৰ ফালৰ পৰা যিখন মূল দুয়ার বুলি কোৱা হয় আসলে সেইখন আছে, আৰু আন এখন দেখিবলে পোৱা যায় জু রোডৰ ফালৰ পৰা যিখন সোমোৱা হয় আৰু সাধারণত যিখন আসলে বন্ধ কৰি থোৱা দেখিবলে পোৱা যায় সেইখন গেট দেখিবলে পোৱা যায়। আৰু যদি মূল কথাটো কোৱা হয় তেন্তে কিন্তু জি এস রোড ফালৰ পৰা যিখন গেট আছে সেইখন গেটে আপোনাৰ গাড়ী যিসমূহ আসলে যান বাহন আছে, যান বাহনসমূহ যোৱা দেখিবলৈ পোৱা যায়, আৰু আনখন গেটে যান বাহনসমূহ বন্ধ কৰি দিয়া দেখিবলৈ পোৱা যায়, আহিবলৈ দিয়া নহয়। আৰু যদি চিটি চেণ্টাৰ ভিতৰলৈ সোমোৱা যিসমূহ নিৰাপত্তা ব্যৱস্থাটোৰ কথা কোৱা হয় তেন্তে তেওঁলোকৰ যিসমূহ ব্যক্তিগত নিৰাপত্তাৰক্ষী আছে বা তেওঁলোকৰ যিসমূহ ছিকিউৰিটি ছিষ্টেমটো আছে, ছিকিউৰিটি ছিষ্টেমটো অতি কটকটীয়া হোৱা দেখিবলৈ পোৱা যায়। আৰু আমি পোনপটীয়াকৈ দেখিছোঁ আৰক্ষীৰ উচ্চ পদস্থ বিষয়া ইতিমধ্যে আহি উপস্থিত হৈছে আৰু হয়তো তেওঁলোকে তদন্ত আৰম্ভ কৰিব। আৰু যিসমূহ আছে আচলতে যান বাহন, যথেষ্ট যান বাহনৰ দিশটো যথেষ্ট গধুৰ হৈ পৰা দেখিবলৈ পোৱা গৈছিল বা যথেষ্ট যানজটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল, আৰু গতিকে তেওঁলোকৰ উচ্চ পদস্থ আহি গোটেই কথাখিনি আচলতে নিয়ন্ত্ৰণত ৰাখিবলৈ চেষ্টা কৰা হৈছে। আৰু যিসমূহ আচলতে যান বাহন আছে, কোনো এখন যান বাহন যাতে ইয়াতে আবদ্ধ হৈ নপৰে বা ৰখিব নোৱাৰে তাৰ প্ৰতি অতি গুৰুত্বপূৰ্ণ লক্ষ্য ৰখা হৈছে। আৰু যিটো কৈ আছিলোঁ নিৰাপত্তাৰ কথাটো, চিটি চেণ্টাৰৰ ভিতৰত যদি আপুনি সোমোৱা হয় তেন্তে এখন গাড়ীলৈ সোমালে গাড়ীখনক আপোনাৰ ব্যক্তিগত যিসমূহ নিৰাপত্তাৰক্ষী আছে তেওঁলোকে তন্ন তন্নকৈ পৰীক্ষা কৰে। আপুনি যি বেক লুকিং মিৰৰ আছে, বেক লুকিং মিৰৰলৈ আপুনি গাড়ীৰ তললৈকে পৰীক্ষা কৰা দেখিবলৈ পোৱা যায়। আৰু গাড়িখন থৈ যদি আপুনি ভিতৰলৈ সোমাবলৈ চেষ্টা কৰে তেন্তে মূল দুৱাৰখনৰ আচলতে মেটেল ডিটেক্টৰ দেখিবলৈ পোৱা যায় বা আপুনি কি লৈ গৈছে, যদি কোনোবা বেগ লৈ যায় বা মোনা লৈ যায় তেন্তে সেই বেগ মোনাসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা যায়। আৰু আন এখন দুৱাৰো যিখন জোৰটো ফালৰ পৰা আছে সেইখনতো ঠিক তেনেদৰে গাড়ী যিহেতু সোমাব নোৱাৰে, যদি খোজকাঢ়ি সোমোৱা হয় তেন্তে সেইখন দুৱাৰতো আচলতে পৰীক্ষা কৰা দেখিবলৈ পোৱা যায়। কিন্তু বৰ্তমান সময়ত আচলতে কি হৈ আছে, কেনেধৰণে যদি কোনোবা ধৰণৰ এনেধৰণৰ সামগ্ৰী ওলাইছে বা কিবা হৈছে তেন্তে কি হৈছে আচলতে বৰ্তমান সময়ত ডাঙৰ প্ৰশ্ন। আৰু বৰ্তমান সময়ত আমি দেখিবলৈ পাইছোঁ যে ধোঁৱা ওলাইছে চিটি চেণ্টাৰ মলৰ কাষৰ পৰা ধোঁৱা ওলোৱা দেখিবলৈ পোৱা গৈছে, সেয়া তেওঁলোকৰ কোনো ধৰণৰ কামো হ'ব পাৰে বা অন্য
কোনো ঘটনা হব পারে বর্তমান সময়ত। দীপাঙ্কর আছে, দীপাঙ্কর আমি দীপাঙ্কর সেন্টার কর্তৃপক্ষলৈ এটা মেইল আহিছিল আর মেইলটোর পিছতে এই গোটেই আতঙ্কময় পরিবেশটোর সৃষ্টি হয়েছিল আর আরক্ষে নিশ্চিত করেছে সেই মেইলটো ভুয়া আসলে গতি কোনো বোমা আতঙ্কর যে কথা কই থাকা হয়েছিল সেয়া প্রায় আরক্ষীর ফলের অনানুষ্ঠানিকভাবে এই মুহূর্তে সমগ্র বিষয়টি নৎসাত করেছে। গতি আমি পুনের কইসু যে একটা অচিনাক্ত মেইলের একটা মেইল লাভ করেছিল সিটি সেন্টার কর্তৃপক্ষ, তারপিছতে এই সমগ্র ঘটনার তথ্য প্রকাশ পাইছিল আর এই মুহূর্তে আমি পুনের কইসু যে যে বোমা আতঙ্কর খবর বিয়পি পড়ছিল তারপর ইয়াত বোম স্কোয়াডর দল আহি উপস্থিত হয়েছিল, কিন্তু আরক্ষীর ফলের আমি একটা অতি বিশ্বস্ত সূত্রের পর আমি একটা খবর লাভ করেছো যত স্পষ্টভাবে কৈছে যে সেই মেইলটো একটা ভুয়া মেইল বলে। গীতাশ্রী নিশ্চিত রূপ ডাঙর খবর, যদি কোনোবাই ভুয়া মেইল প্রেরণ করেছে আলফার সেই মেইলের পিছতে যে বোমাতঙ্কর একটা পরিবেশ হয়েছিল বা যি ধরনের বিস্ফোরক সামগ্রী উদ্ধার করার ঘটনা তারে সুযোগ বুঝি কোনোবাই মেইল প্রেরণ করে সেই ধরনের একটা পরিবেশ সৃষ্টি করা ষড়যন্ত্র করব পারে নাকি? নিশ্চিত রূপত এই মুহূর্তে এইটাই প্রশ্ন। গীতাশ্রী চাওক, 15 আগস্টর দিনটি যেটা আমি মনত পেলাম 11:13 আলফা স্বাধীনে জঙ্গলত থাকি সংবাদ মাধ্যমে মেইল প্রেরণ করেছিল, প্রেস বিবৃতি কত কত বোমা সংস্থাপন করেছিল স্পষ্টভাবে নিরূপণ করাই দিছিল, কিন্তু আজির যে ঘটনা ইয়াত উদ্ভব হল পুনের কোথাও যে আমার সিনিয়র ভিডিও জার্নেলিস্ট প্রভাস সিং এই মুহূর্তে দেখা আছে কোয়া হয়েছে আরক্ষীর একটা আমি বিশ্বস্ত সূত্রের পর আমি একটা খবর লাভ করেছো, খবরটুত কোয়া হয়েছে যে সিটি সেন্টার কর্তৃপক্ষলৈ একটা অচিনাক্ত মেইল আহিছিল আর মেইলটুত বোমা থকা বলে কথা প্রকাশ করেছিল, কিন্তু সেই গোটেই মেইলটো ভুয়া বলে এই মুহূর্তে প্রকাশ করেছে আরক্ষীর ফলের, কিন্তু ভিতর কি ধরনের সন্দেহজনক সামগ্রী তাত লুকাই থাকি পারে নাকি এই ধরনের তালাচিত কিন্তু বর্তমান SBA হোক আরক্ষীর যুক্ত এক্সপার্ট বোম স্কোয়াডর দল আছে বর্তমান অধিক পরীক্ষা নিরীক্ষা চলাই আছে, গতি এই মুহূর্তে নিশ্চিত নহয় যে এই বোমাতঙ্ক বা এই গোটে খবরটির উৎস আরক্ষীয় বিচারি পাইছে আর উৎসটির ভিত্তিত একটা কথা স্পষ্টীকরণ দিছে আরক্ষীর ফলের যে মেইল একটা প্রেরণ করা হয়েছে আর মেইলটো বাণিজ্যিক হাব তাত যদি এই ঘটনা কোনোবাই যদি ইমেইল প্রেরণ করেছে কোনোবাই মেইল দি তাত বোমাতঙ্কর সৃষ্টি করেছে তেনেহলে কিন্তু আরক্ষীর এই মুহূর্তে নিরাপত্তার গোটে বিষয়টি আরক্ষীর বাবেও কিন্তু একটা তাতো প্রত্যাহ্বান আহিব যে কোনে করেছে কোন দুর্বৃত্ত এইখানে বিচারি উলিয়াবলৈ। হয় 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 গীতাশ্রী, আমি কথাবোৰ বর্ণনা করে আছো কিন্তু প্রায় কইছো যে মই দুই ঘণ্টা সময় উকলি গৈছে, 2 ঘণ্টা 20 মিনিট সময় অতিক্রম করলে, কিন্তু তারপর আরক্ষী একটা বিশ্বস্ত সূত্রের ফলের আমি যে খবর লাভ করেছো যে মেইলটো ভুয়া বলে আরক্ষী প্রমাণ করেছে, কিন্তু মেইলত আহিছিল সেই খবর যত কোয়া হয়েছিল যে হয় ভিতর বোমা থকা বলে একটা খবর বিয়পি পেলাই দিয়া হয়েছিল, তারপর বোম স্কোয়াডর দল আহি উপস্থিত হয়েছিল, তারপর আমি এই এখন ব্যানার যখন ব্যানার মানে দেখাইছো যে ইয়াত কোয়া হয়েছিল ফর টেকনিক্যাল ইস্যু মেইল উইল বি শাট ডাউন ফর 2 আওয়ার্স, পুনের কইসু 2 ঘণ্টা সময় উকলি গেছে সিটি সেন্টার কর্তৃপক্ষ একটা মেইল লাইভ করেছিল আর মেইলটোত কোয়া হয়েছিল ভিতর বোমা থকা বলে, কিন্তু সেই মেইলটো ভুয়া বলে আরক্ষীয় স্পষ্টীকরণ দিছে, কৈছে যে কোনো এই ধরনের মেইলের যে উৎস সেই উৎসটি আরক্ষী বিচারি পোৱা নাই এই মুহূর্তে, কিন্তু ভিতর বর্তমান বোম স্কোয়াডর কেবাটাও দল আহি উপস্থিত হয়েছে, সেই সদস্য সকলে বর্তমান এই আঠমহলিয়া যে সিটি সেন্টার বিল্ডিং প্রতিটি কোণতে তন্ন তন্ন পরীক্ষা নিরীক্ষা চলাইছে করবাত যাতে একটা সন্দেহজনক সামগ্রী যাতে রই না যাওক তার প্রতি লক্ষ্য রাখিছে, কিন্তু পুনের কইসু যুকুরা স্থান সদা ব্যস্ত সন্ধ্যা হলে আমি দেখবলে পাও যে লোকে লোকরণ্য হয়ে পড়ে এই ধরনের পরিবেশ, বিভিন্ন দূর দূরণির পর অহা লোকের এক প্রকার উবুরি খাই পড়ে সিটি সেন্টারের চৌহদ, কিন্তু সেই সিটি সেন্টারত এই মুহূর্তে একটা অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে, ধোয়া ধোয়া পরিবেশের কিছু আঁতরত থাকলেও জুরোডই হোক অথবা জিএস রোডে হোক দুয়োটা সংযোগী পথের মাজত থাকা সিটি সেন্টারত বর্তমান ভিতরভাগত বোম স্কোয়াডর দলে ধারাবাহিক অভিযান চলাই আছে, কেবাগী আমি SBA হোক অথবা আরক্ষীর বিভিন্ন শীর্ষ যে শাখা থাকে সেই শাখার কেবাগী শীর্ষ বিষয়াক আমি দেখবলে সক্ষম হয়েছো, স্পষ্টীকরণ নিদিলেও কিন্তু আমি যে একটা বিশ্বস্ত সূত্রের আমি খবর লাভ করেছো একটা মেইল আহিছিল মেইলটোত বোমা থকার কথা উল্লেখ করা হয়েছিল, কিন্তু সেই গোটেই মেইলটো
ভুয়া বুলি আরক্ষী এক প্রকার আনুষ্ঠানিক ভাষ্য আমি নিশ্চয়কৈ রব লাগিব দীপাঙ্কর, আনুষ্ঠানিককৈ আরক্ষী কি কয় কিন্তু নিশ্চিত রূপ গুয়াহাটির মাছমজিয়াত এই ধরনের আগশারীর শপিং মল এখন, আর কেবল এয়া গুয়াহাটির আগশারীর শপিং মল বলে কলেই ভুল হব, এয়া সমগ্র উত্তর পূর্বাঞ্চলের ভিতর এখন ডাঙর শপিং মল, তাত যদি কোনোবাই তেনেকৈ মেইল করে কোনোবাই যদি সেয়া একটা ভুয়া একটা মেইল পঠিয়ায় তেনেকৈ যদি বা ভুয়া একটা উৎসর পৰা মেইল পঠিয়ায় সেই ধরনের একটা বোমাতঙ্কর যদি সৃষ্টি করবলে বিচাৰিছে এয়া কিন্তু নিতান্ত কিন্তু চিন্তার খবর গুৱাহাটীৰ বাবে, গুৱাহাটীৰ বজাৰ সমাৰ কৰিবলৈ যোৱা লোকৰ বাবে, মহানগৰীকৰ বাবে, আটাইতকৈ ডাঙৰ কথা আৰক্ষী প্ৰশাসন চৰকাৰৰ বাবে। নিশ্চয় চাওক, আপুনি 15 আগষ্টৰ কথাটো যদি আমি মনত পেলাওঁ তেতিয়াহ'লে 11:13 আলফা স্বাধীনে জংগলৰ পৰা থাকি সেই বিশেষ মেইলটো সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছিল আৰু তাৰপিছত 25টাকৈ স্থানত ক'ত ক'ত বোম আছে আলফাই দেখুৱাই দিছিল। তাৰপিছত অসম আৰক্ষীৰ মাজত হাহাকাৰ লাগিছিল, আৰক্ষীয়ে দৌৰি দৌৰি গৈ সেই বোমসমূহ নিষ্ক্ৰিয় কৰাৰ দৃশ্য আমি আমাৰ কেমেৰাত বন্দী কৰিছিলোঁ। তাৰপিছতে আৰক্ষীৰ যিটো বোম স্কোৱাডৰ দলৰ অসহযোগতা তেওঁলোকে হেলমেট পিন্ধি তেওঁলোকে লাঠিৰে খুচি খুচি বোমা তেওঁলোকে নিষ্ক্ৰিয় কৰাত তেওঁলোকে যিদৰে এটা অভিযান নামি পৰা দেখিবলৈ পালোঁ। তাৰপিছতে আৰক্ষীৰ গোটেই ছবিখন স্পষ্ট হৈ পৰিছিল কিদৰে অসম আৰক্ষীৰ স্মাৰ্টনেছ, কিদৰে অসম আৰক্ষীয়ে কোনো ইনপুট নথকাকৈ বা ইনপুট থকাৰ পিছতো তেওঁলোকে গোটেই বিষয়টোৰ সৈতে কিয় মোকামিলা কৰিব নোৱাৰিলে, এই ধৰণৰ বিষয়ক লৈ এক প্ৰকাৰ তীব্ৰ প্ৰতিক্ৰিয়া বা চৌদিশে ছ'চিয়েল মিডিয়াই হওক বা আন আন মাধ্যমত গোটেই বিষয়টোক লৈ চৰ্চা অব্যাহত আছিল। তেনে সময়তে পুনৰ কৈছোঁ যে আজি 19 আগষ্ট, 15 আগষ্টৰ পৰা মাজত যদি চাওঁ মাত্ৰ 4টা দিন ব্যৱধানৰ ভিতৰতে পুনৰ এটা মেইলৰ এটা আৱিৰ্ভাৱ ঘটিল আৰু সেই মেইলটোত কোৱা হৈছিল হয় চিটি চেণ্টাৰত বোমা ৰখা হৈছে আৰু এই খবৰটো বিয়পি পৰিছিল। তাৰপিছত আৰক্ষীয়ে যিটো অনুসন্ধান এতিয়া প্ৰায় কম যে 2.5 ঘণ্টা সময় হ'বৰ হ'ল, 2.5 ঘণ্টাৰ পিছত আৰক্ষীয়ে কোনো আনুষ্ঠানিক ভাষ্য নাৰাখিলেও কিন্তু আমি কৈছোঁ যে এটা আমি বিশ্বস্ত সূত্ৰৰ পৰা আমি এটা খবৰ লাভ কৰিছোঁ আৰু স্পষ্টীকৰণভাৱে আৰক্ষীয়ে সেই খবৰটো জনাইছে যে সেই মেইলটো ভুৱা বুলি আৰু সেই ভুৱা মেইলৰটো বা ক'ৰ পৰা সেই মেইলটো আহিছিল বা সেই মেইলটো পঠোৱাৰ কি উদ্দেশ্য আছিল গোটেই বিষয়টোক লৈ বৰ্তমান আৰক্ষীয়ে এটা জোৰদাৰ কোনোবাই ভয় খুৱাবলৈ চেষ্টা কৰিব পাৰে, ভীতিগ্ৰস্ত কৰিবলৈ চেষ্টা কৰিব পাৰে, এটা অনাহক এটা এটা তেনেকুৱা ধৰণৰ এটা ভয়ৰ পৰিৱেশ এটা শংকাৰ পৰিৱেশ এটা সৃষ্টি কৰিবলৈ কোনোবাই চেষ্টা কৰিব পাৰে, দুষ্কৃতিকাৰী কোন সেয়া বিচাৰি উলিয়াবই লাগিব। নিশ্চয় যেতিয়া এখন চিনেমা চলি আছে, দুখনকৈ স্ক্ৰীণত দুখন অন্য অন্য ছবি চলি আছে, তেনে সময়তে প্ৰায় 500ৰো অধিক যি শ্ৰোতা দৰ্শক থাকে তেওঁলোকক অতি ততাতৈয়াকৈ ভিতৰৰ পৰা তেওঁলোকক বাহিৰলৈ উলিয়াই অনা হ'ল। তাৰ ভিতৰত থকা 7টাকৈ লিফ্ট ব্যৱহাৰ কৰিবলৈ দিয়া হোৱা নাছিল, প্ৰায় 3000তকৈ অধিক তাত কৰ্মচাৰী নিয়োগ হৈ থাকে, তেওঁলোকক হাতত কোনো সময় দিয়া হোৱা নাছিল, অতি ক্ষিপ্ৰতাৰে তেওঁলোকক ভিতৰৰ পৰা বাহিৰলৈ উলিয়াই দিয়াৰ নিচিনা ঘটনা এটা উদ্ভৱ হৈছিল। তাৰপিছত এই মুহূৰ্তত কম যে 2.5 ঘণ্টা সময় উকলি গৈছে আৰু আৰক্ষীৰ ফালৰ পৰা কোনো আনুষ্ঠানিক ভাষ্য নাহিলেও কিন্তু আমি বৰ্তমানৰ ভিতৰত যে বোম স্কোৱাডৰ দল আছে সেয়া আমি এই মুহূৰ্তত বাহিৰত থাকি আমি অনুমান কৰিছোঁ। গতিকে বোম স্কোৱাডৰ দলে বাহিৰলৈ আহি কিদৰে তেওঁলোকে নিজৰ মতামত প্ৰকাশ কৰে বা আমি আৰক্ষীৰ ফালৰ পৰা কি ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা বা আমি আমাৰ কেমেৰা সন্মুখত কি ভাষ্য গ্ৰহণ কৰে দিয়ে আমি নিশ্চয় দৰ্শকসকলক শুনাম। কিন্তু পুনৰ কৈছোঁ গুৱাহাটীত বোমা আতংক সেয়া জি এছ স্বাভাৱিকতে কি স্কোৰ পৰা সেই মেইলটো পঠিওৱা হৈছিলে আৰক্ষীৰ আনুষ্ঠানিক ঘোষণালৈ আমি ৰব লাগিব। কিন্তু এই মুহূৰ্তত আৰক্ষীয়ে যিখিনি কথা জনাইছে বা আমাৰ সাংবাদিকে জানিবলৈ পাৰিছে যে এটা মেইল আছিল উৎস এই বোমাতংকৰ বা যি ধৰণৰ পৰিৱেশ সৃষ্টি হৈছে এই মুহূৰ্তত চিটি চেণ্টাৰত আগতো সময়ছোৱাখিনিত লক্ষণীয় হৈ পৰিব আৰক্ষীয়ে কি ধৰণে মন্তব্য কৰে বা আৰক্ষীয়ে কি জনায়। দীপাংকৰ ভাস্কৰ লগতে প্ৰিয়প্ৰত কিছু সময়ৰ বাবে বিদায় লৈছোঁ এই মুহূৰ্তত, আমি ধন্যবাদ আমাক এইখিনি আপডেট আপোনালোকে জনাই গৈ আছে, কিন্তু আমি দৰ্শকক গোটেইখিনি আপডেট আমি জনাই গৈ আছোঁ। আমি পৰৱৰ্তী বাতৰি আৰু কিছু সময়ৰ পিছতে লৈ আহি আছোঁ, এটা বিৰতি লম, কিন্তু এই মুহূৰ্তত এতিয়া বাতৰিৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়।